এটা তেওঁলোক সমাপ্ত হৈছে এই 6টা দিনত। আৰু অহাকালিলৈ আমি এটা টেষ্টৰো আয়োজন কৰিম, তেওঁলোকে যাতে অনুভৱ কৰিব পাৰে কিদৰে তেওঁলোকে তেওঁলোকৰ চাৰ্টিফিকেটখন পাব, সেই সম্পৰ্কে আমি হোৱাটছআপ গ্ৰুপসমূহতো আমি প্ৰদান কৰিম। আৰু আজি দত্তই আচলতে তেওঁ এটা বেংক কোচিঙৰ এটা লগত জড়িত, সেইকাৰণে আমি তেওঁক নিমন্ত্ৰণ কৰিছিলোঁ। বিশেষকৈ এটা কোচিঙৰ বৰ বেছি কেতিয়াবা প্ৰয়োজন হয় বহু ক্ষেত্ৰত, কাৰণ আমি এটা ৰুটিন মেইনটেইন কৰিবলৈ সক্ষম হওঁ কোচিঙৰ দ্বাৰাই। আৰু ছাত্ৰ ছাত্ৰীসকলে ছেল্ফ ষ্টাডি এটা ৰোল হ'লেও কিন্তু তেওঁলোকে কোচিঙো এটা আৰম্ভ কৰিব পাৰে, অনলাইনো হৈ আছে এতিয়া বহু ক্ষেত্ৰত, বহুত তুমি মানে নেশ্যনেল লেভেলৰ কোচিং ইনষ্টিটিউটবিলাকতো কানেক্ট কৰিব পাৰা। আৰু বেংকৰ ক্ষেত্ৰত টাইম মেনেজমেণ্টো বৰ বেছি গুৰুত্বপূৰ্ণ হৈ যায় বেংক ছেক্টৰৰ ক্ষেত্ৰত, আৰু গতিকে টাইমটো মেইনটেইন কৰিব লাগিব। কেতিয়াবা জনা কথাবিলাকো থাকি আহে কাৰণ বিকজ টাইম দিয়াৰ কাৰণে, সময়ৰ কাৰণে। আৰু বৰ ষ্ট্ৰং হয় কাৰেণ্ট এফেয়াৰ্ছ তেওঁলোকৰ ভালেই হয়, কিন্তু তেওঁলোকৰ এনালাইটিকেল স্কিলটো অলপমান প্ৰব্লেম হোৱা দেখা যায়। গতিকে সেই কথাখিনি তেওঁলোকে আলোচনা কৰিব পাৰে, আৰু তেওঁলোকৰ যিটো আণ্ডাৰষ্টেণ্ডিং, যিখিনি তেওঁলোকে বুজি পোৱা নাই সেই কথাখিনি বুজি পাব লাগিব। আৰু প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে ছেল্ফ আণ্ডাৰষ্টেণ্ডিংটো বৰ গুৰুত্বপূৰ্ণ, হোৱাট ইজ মাই লিমিটেশ্যন, হোৱাট ইজ মাই ষ্ট্ৰেংথ, সেই কথাখিনি জানিব লাগিব তেওঁলোকে। গতিকে তেওঁক কানেক্ট কৰিব চেষ্টা কৰিছে, ইণ্টাৰনেটৰ কিবা প্ৰব্লেম হৈছে বুলি আমি গম পাইছোঁ। মই আকৌ তেওঁক ফোন এটা কৰিছোঁ এতিয়া আকৌ এবাৰ, প্লিজ ৱেইট। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে তেখেতে কানেক্ট কৰিছে, তেখেতে ইতিমধ্যে কানেক্ট হৈছে। অলক দত্ত, আপুনি শুনা পাইছে? আপুনি আনমিউট কৰি লওক, আনমিউট কৰি লওক, মিউট হৈ আছে অলক দত্ত। অলক দত্ত, আপোনাৰ এইটো আনমিউট কৰি লওক। অলক দত্ত, কাইণ্ডলি আপুনি আনমিউট কৰিব পৰা নাই নেকি? আপুনি যদি এতিয়া শুনা পাইছো, এতিয়া শুনা পাইছো, এতিয়া শুনা পাইছো, এতিয়া শুনা পাইছো। হয় স্যার, ঠিক আছে, ধন্যবাদ। সো গুড আফটারনুন সকলকে আমি শুভ আবেলি জানাইছো। আজি আমার HPB গার্লস কলেজের কেরিয়ার কাউন্সিলিং এন্ড গাইডেন্স সেলর উদ্যোগত তথা ন্যাশনাল সার্ভিস কেরিয়ার সার্ভিসের সহযোগত আয়োজন করা যপ্তাহজোড়া কেরিয়ার অপরচুনিটিস পার্সোনালিটি ডেভেলপমেন্ট এন্ড এন্টারপ্রেনারশিপ ডেভেলপমেন্টর যর্মশালা, এই কর্মশালার আজি ষষ্ঠ দিনলৈ আমি সকলকে আদরণি জানাইছো। ইতিমধ্যে আমার লগত আজির এই কর্মশালার আজির দিনটির সমল ব্যক্তি অলক দত্ত আমার লগত ইতিমধ্যে সংযত হৈছে, সংযুক্ত হৈছে। আমি তেখেতক আমার এই অনুষ্ঠানলৈ আদরণি জানাইছো। আজির অনুষ্ঠানত উপস্থিত আছে সদায় থকার দরে ধ্রুবজ্যোতি গগৈ ডাঙরিয়া, আর আজির এই অনুষ্ঠানের মডারেটর হিসাবে আমি আমার মজত আছে আমার মহাবিদ্যালয়ের অর্থনীতি বিভাগের সহকারী অধ্যাপক শ্রীযুতা
প্লাবিতা ভট্টাচার্য আমি তেখেতকো আজির এই অনুষ্ঠান লৈ আদরণি জানাইছো অনুষ্ঠানের আরম্ভণিতে মই দুআখারমান কথা কই লব বিচাৰিছো আজি আমার এই অনুষ্ঠানের হস্তদিন অহা কালিলৈ এই অনুষ্ঠানের আনুষ্ঠানিকভাবে সমাপ্ত হব আর অহা কালিলৈ আমি এটা ক্লোজিং অনুষ্ঠান রাখিছো যত আমার অধ্যক্ষ মহোদয় থাকিব আর এইখিনিতে আর একটা কথা আছে আমি অনুষ্ঠানের শেষত ছাত্রছাত্রী সকলে ফিডব্যাকের উপরও একটা সরু এই গোটেই কেদিন যিখিনি কথা শিকা হয়েছে তারপর একটা সরু অনলাইন মাল্টিপল চয়েস টাইপের একটা কুইজ হব যত মিনিমাম 40% পালেহে সার্টিফিকেট দিব পৰা যাব সো ছাত্রছাত্রী সকলক সেই কারণে কাইলে কুইজটি অংশগ্রহণ তো ম্যান্ডেটরি যদিহে কুইজটি অংশগ্রহণ নকরে এতিয়াহলে তেওঁলোকে সার্টিফিকেট নেপাব আর লগতে তাত 40% হব লাগিব আর পাবলে পাওয়াটো পাবই যদিহে ভালকৈ এই গোটেই অনুষ্ঠানকে অংশগ্রহণ করেছে তেওঁলোকে 40% পাওয়াটো নিশ্চিন্ত কিন্তু আমি ছাত্রছাত্রী সকলক এইখিনিতে কই দিব বিচাৰিছো যে অহা কালিলৈ এই অনুষ্ঠানের শেষত আমি একটা লিঙ্ক দিম আমার হোয়াটসঅ্যাপ গ্রুপত বা ইয়াত ইয়ার সাববক্সত আমি লিঙ্কটো দিম আর তাতলোকে এই লিঙ্কটো থকা প্রশ্নখিনি করাটো ম্যান্ডেটরি আর তাত 40% পালেহে আমি সার্টিফিকেট দিব পাৰিম তো আমি সকলকে আজি এই অনুষ্ঠানলৈ স্বাগতম জানাইছো আর এইবার মই আমার মাজত মডারেটর হিসাবে থাকা প্লাবিতা ভট্টাচার্য আজি অনুষ্ঠানের সমল ব্যক্তি অলক দত্তর বিষয়ে দুআখার কবলৈ অনুরোধ জানাইছো প্লাবিতা ওভার টু ইউ থ্যাংক ইউ স্যার গুড আফটারনুন এভরিওয়ান আজি এই কেরিয়ার কাউন্সেলিং এর ষষ্ঠ দিনের সেশনলৈ সকলকে স্বাগতম জানাইছো আজি আমার মাজত আছে মিস্টার আলোক দত্ত তেখেত হৈছে ডাইট স্কুল অফ ব্যাংকিং যোরহাটর কাউন্সেলর হিসাবে তেখেত কর্মরত হয়ে আছে আর যা 5 বছর ধরে তেও এই ক্ষেত্রখনের লগত জড়িত হয়ে আছে তেখেতর আজি বক্তৃতার যেটা বিষয় হৈছে কেরিয়ার অপরচুনিটিজ ইন এসএসসি ব্যাংক এন্ড আদার্স সকলকে মই এই সেশনটো স্বাগতম জানাইছো আর স্যারক অনুরোধ করেছো যে স্যারে তেখেতর বক্তৃতা আরম্ভ করে ওভার টু ইউ স্যার আপনার স্বাগতম জানাইছো আমার সেশনলে ধন্যবাদ অডিওটো আহিছে স্যার ম্যাম অডিওটো আহিছে না আহে স্যার অডিও আহিছে স্যার আমি শুনি আছো আহিছে আরম্ভ করা হলো ধন্যবাদ ম্যাম প্রথমে মই হেমপ্রভা ছোৱালী মহাবিদ্যালয়ের অধ্যক্ষ মহোদয় তথা এই কেরিয়ার কাউন্সিলিং ডিপার্টমেন্টর যিজন স্যার পলাশ সন্দিকৈ আর ন্যাশনাল কেরিয়ার সার্ভিসের ধ্রুবজ্যোতি গগৈ স্যারলৈ অশেষ ধন্যবাদ জানাইছো মোক এই সুযোগটো দিয়ার বাবে আজি মোর টপিকটো হৈছে কেরিয়ার অপরচুনিটিজ ইন ব্যাংক এন্ড এসএসসি এন্ড আদার্স সো প্রথমে মই দুআখৰ মোৰ বিষয়ে কলো মোৰ নাম শ্রী আলোক দত্ত আৰু মই বৰ্তমান ডাইট স্কুল অফ ব্যাংকিং যোৰহাটৰ কাউন্সিলৰ হিচাপে কৰ্মৰত হৈ আছো আৰু অডিঅটো আহিছেনে মোৰ হেল্ল' হয় শুনি আছো হয় শুনি আছো মই অংশগ্রহণকারী সকল যখন আছে ছাত্র ছাত্রী কৃতজ্ঞতা জানাইছো কেরিয়ার অপরচুনিটিজ ইন ব্যাংক এসএসসি আর আদার্স সো মই প্রথমে ইয়াত ব্যাংকিংর টপিকলৈ আহিব বিচাৰিম বা ব্যাংকিং সেক্টরলৈ আহিব বিচাৰিম যে প্রথমে আমি ব্যাংকিং সেক্টরত যোৱাৰ আগতে
আমি প্রথম কথা হল আমি জানিব লাগিব যে আমি বেংকিং সেক্টরটোলৈ যাম কেলে বা কিয়। বেংকিংৰ দুটা সেক্টর আছে, এটা হৈ গল পাবলিক সেক্টর আৰু এটা হৈ গল প্রাইভেট সেক্টর। সো আমি আজি ইয়াতে বেংকিং সেক্টর যেটো পাবলিক সেক্টর বুলি বেংকিং যেটো হয় সেইটোৰ ওপৰত কথা পাতিম, বা যত গভর্নমেন্টৰ বেছি শেয়ার থাকে সেইটোৰ ওপৰত বিশেষকৈ মই কথা পাতিম। সো বেংকিং সেক্টরলৈ অহাৰ আগতে আমি জানিব লাগিব যে আমি কিয় আহিম। সেইটো অকল বেংকিং সেক্টর বুলিয়েই নহয়, এটা ষ্টুডেণ্টে আফটাৰ গ্ৰেজুয়েশ্যন কৰাৰ পাছত বা নিজৰ কেৰিয়াৰক লৈ যেতিয়া চিন্তা চৰ্চা কৰে, তেতিয়া যিটো চেক্টৰলৈ যাব বিচাৰিছে প্ৰথমে তেওঁৰ এটা পাৰ্ট ক্লিয়াৰ হ'ব লাগিব, মই কিয় এইটো চেক্টৰলৈ যাব বিচাৰোঁ। সো প্ৰথমে মই যিহেতু মই বেংকিঙৰ কথা ক'বলৈ বিচাৰিছোঁ, সো বেংকিঙৰ যিটো টপিক হয় কিয় বেংকিং চেক্টৰলৈ মই আহিব বিচাৰিছোঁ নহয় জানো। সো প্ৰথম কথা হৈ গ'ল কি, আগতে আছিলে এনেকুৱা যে বেংকিং চেক্টৰটোৱে অকল কমাৰ্চ বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টকে লৈছিলে, বা আজিকালি প্ৰথম এইটো বস্তু নাইকিয়া হৈছে, আজিকালি যিকোনো বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টে বেংকিং চেক্টৰত আহিব পাৰে, এনেকুৱা কোনো কথা নাই যে আৰ্টস বা ছায়েন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টে আহিবলৈ নোৱাৰিব নেকি বা এপ্লাই কৰিব নোৱাৰিব নেকি, তেনেকুৱা কোনো কথা নহয়। যিকোনো ষ্ট্ৰীমৰ ষ্টুডেণ্টে জইন কৰিব পাৰে, সেইটো কাৰণে কোৱা হৈছে যে এনি ওৱান কেন জইন, মানে যদি আপুনি চিম্পল গ্ৰেজুৱেশ্যন কৰিছে যিকোনো চেক্টৰতে নহওক কিয় আপুনি বেংকিং চেক্টৰটোত আহিব পাৰে বা এপ্লাই কৰিব পাৰে। দ্বিতীয়তে হৈ গ'ল কি, বেংকিং ইণ্ডাষ্ট্ৰিটোত চেলাৰী যিটো হয় তেওঁলোকে চেলাৰীটো বহুত যিটো এটা হেণ্ডচাম এমাউণ্ট বুলি কোৱা হয়, সেই হেণ্ডচাম এমাউণ্ট চেলাৰী হিচাপে তেওঁলোকে প্ৰদান কৰে। এতিয়া তৃতীয় কথা হৈ গ'ল কি, বেংকৰ আৰু কি কি বেনিফিটছ আছে। আপোনালোকে যেতিয়া ধৰক কিবা এটা বেংকিঙৰ যেতিয়া ভেকেঞ্চি আহে, তেতিয়া আপোনালোকে সেইটো নটিফিকেশ্যনটো যেতিয়া ওলায় তেতিয়া যদি চাবলৈ যায় তাতে বহুতখিনি বস্তু দিয়া থাকে অলৰেডি, বেনিফিটছ কি কি আছে বা চেলাৰী কেনেকুৱা হয় কি নহয়। সো ইয়াত আৰু এটা বস্তু কি কৈছে যে তেওঁলোকে যদি এজন এটা ষ্টুডেণ্টে এজ এ বেংকাৰ জইন কৰে কোনো এখন বেংকত, তেওঁলোকৰ কাৰণে বেনিফিট পিছলৈ কি থাকে যে তেওঁলোকে যদি চাপ'জ এটা বেংকৰ পৰা লোন ল'বলৈ গৈছে তেতিয়াহ'লে কি হয়, তাহাঁতৰ যিটো ৰেট অফ ইণ্টাৰেষ্ট হয় বেংকৰ লোনটোৰ ওপৰত, সেইটো এজ এ মানে এজন বেংকাৰৰ কাৰণে সেই ৰেট অফ ইণ্টাৰেষ্টটো বহুত কম হয়, মানে জেনেৰেল পাব্লিকৰ তুলনাত তেওঁলোকৰ লোনৰ যিটো ৰেট অফ ইণ্টাৰেষ্ট হয় সেইটো কম হয়। লগতে মেডিকেল বেনিফিটছ হৈ গ'ল, পেঞ্চনৰ বেনিফিটছ হৈ গ'ল, তাৰপিছত চতুৰ্থতে কোৱা হৈছে কি, ৱেল জব ষ্টেবিলিটি। এনেকুৱা কোনো কথা নাই যে পাব্লিক চেক্টৰ বেংকত আপুনি জইন কৰাৰ পাছত যে আপোনাক কোনো ষ্টেবিলিটি নাই, আপোনাক তেনেকুৱা নহয় যে চাপ'জ মই যদি এক্সাম্পল দিব বিচাৰোঁ, আজিকালি প্ৰাইভেট চেক্টৰত খুবেই দেখা যায়, আৰু এতিয়া যিটো পেণ্ডেমিক চলি আছে এইটো সময়ত ডক্টৰ আপোনাৰ ভইচটো অহা নাই। মিষ্টাৰ আলোক দত্ত আপোনাৰ ভইচটো অহা নাই।
মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তেওঁৰ নেটৱৰ্কটো অকণমান কিবা এটা প্ৰব্লেম হৈছে। 5 মিনিট সময় ধৈৰ্য ধৰা, সকলোকে অনুৰোধ কৰিছো। কিবা কাৰণৰ আমাৰ নেটৱৰ্ক ইছ্যু এটা হৈছে, নেটৱৰ্ক ইছ্যু এটা হোৱাৰ কাৰণে তেখেতে জইন কৰিবলৈ চেষ্টা কৰি আছে। 5 মিনিট সময় ধৈৰ্য ধৰিবলৈ অনুৰোধ কৰিছো মই। কিবা কাৰণত কিবা এটা নেটৱৰ্ক ইছ্যু এটা হৈ আছে যোৰহাটত। 5 মিনিট সময় ধৈৰ্য ধৰা, আমি সকলোৰে ওচৰত তাৰ বাবে ক্ষমা বিচাৰিছো। কিন্তু আমাৰ হাতত কিছুমান বস্তু নাথাকে আৰু, অনলাইনত এইটো কিছুমান কথা থাকে যিবিলাক আমাৰ হাতত নাথাকে। অনুৰোধ কৰিছো, কাৰণেও হৈছে গোটেইটো এটা ফ্লাডৰ কাৰণেও এটা কানেক্টিভিটি, আৰু কভিডৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট যিহেতু বন্ধ হৈ আছে যাৰ কাৰণে টাৱাৰ বিলাকৰ মেইনটেনেন্স হোৱা নাই, এইটো এটা কাৰণ। নেটৱৰ্কটো আমি সেইকাৰণে আমি ডিষ্টাৰ্বেঞ্চ বহুত বেছি পাইছো কিছুমান লোকেশ্যনত, হয়তো তেওঁ চহৰাঞ্চলত থাকিলেও এইটো সমস্যা হৈছে এতিয়া। আৰু আমি মাজুলী এটা কানেকশ্যনত আমি কাম কৰিছো, তেতিয়াও বহুত প্ৰব্লেম পাইছো। শিৱসাগৰত কানেকশ্যন ৰাতিপুৱা প্ৰব্লেম হৈছে, এইবিলাক হয়। ছাত্ৰ ছাত্ৰীসকলে ধৈৰ্য ধৰিব লাগিব আৰু তেওঁলোকে কষ্ট কৰিব লাগিব, অকণমান ধৈৰ্য ধৰিব লাগিব, সেইটো এটা স্কিলেই। আজি 7টা বজাৰ আগত যাম দেই, কিবা এটা কাম আছে।
আমি বেলেগ কিছুমান বিষয়ৰ ওপৰত আলোচনা কৰি থাকো মিন টাইম তেওঁ জইন হোৱালৈকে। তোমালোকে এটা কথা মনত ৰাখিবা, UPSC বা APSC হওক বা অন্যান্য যিবিলাক জব আছে তাতে এটা বস্তু বৰ গুৰুত্বপূৰ্ণ, সেইটো হৈছে ইণ্টাৰভিউ স্কিলটো। ইণ্টাৰভিউ স্কিলিং যিখিনি হয়তো কাইলৈও কিছু কথা আলোচনা হ'ব, ইণ্টাৰভিউ স্কিলিংটো ডেভেলপ কৰাটো খুব বেছি গুৰুত্বপূৰ্ণ। আৰু ইণ্টাৰভিউ স্কিল এটা ডেভেলপ কৰিবৰ কাৰণে তোমালোকে প্ৰথমতে এই মক ইণ্টাৰভিউ ব্যৱস্থা সেইটো এটাতকৈ এতিয়া প্ৰডাক্টিভ এটা ষ্ট্ৰেটেজি বুলি কয় মানুহে। ইণ্টাৰভিউ এটাত আমি কেনেকৈ ফেচ কৰিম, কাৰণ বহুত জনা কথাও তাতে নজনা হৈ যায় বহু ব্যক্তি। আৰু তুমি দ্বিতীয় কথা, তুমি কি প্ৰশ্ন সুধিব পাৰা এটা ইণ্টাৰভিউত, সেইটো লাগিলে গ্ৰুপ ডিছকাশ্যনেই হওক বা ফেচ টু ফেচ ইণ্টাৰভিউৱে হওক, গতিকে সেইটো ক্ষেত্ৰত তোমালোকে অলপ সচেতন হ'ব লাগিব। গগৈ তেখেতে জইন কৰিছে, হয় হয় হয়, বেক টু দা সেশন, অলক প্লিজ ওয়েলকাম মিস্টার দত্ত, আপনি স্টার্ট করক আকো। হয় হয়, ইউ ক্যান প্রসিড। অলক স্লাইড শেয়ার কৰিলে হ'ব, তুমি কৈ যোৱা। হয় হয়, মোক ক্ষমা কৰিব, মোৰ একচুৱেলি অকল স্লাইড বুলি নহয়, মোৰ নেটৱৰ্কটো বহুত প্ৰব্লেম দি আছে, মই ধৰিব পৰা নাই কি হৈছে, আজি ইমান কিয় প্ৰব্লেম দি আছে, সকলোকে মই ক্ষমা বিচাৰিছোঁ তাৰ কাৰণে। ইমানখিনি মই কৈছিলো মোৰ সঠিক মই আইডিয়া নাই, কাৰণ মই লেফ্ট কেতিয়া হলো মই গম নাপাওঁ, তথাপি মই আকৌ কণ্টিনিউ কৰিছো ষ্টাৰ্টিঙৰ পৰা। তো মই ক'ব বিচাৰিছিলো যে আমি যিকোনো এটা ছেক্টৰত যোৱাৰ আগত আমি গম পাব লাগিব যে আমি তাত কিয় যাম বা সেই ছেক্টৰটোলৈ মই আমি কিয় যাম, সেইটো বিজনেছৰ ক্ষেত্ৰতে হওক বা গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰতে হওক বা প্ৰাইভেট ছেক্টৰ। হেল্ল' অলক শুনি আছো আমি, হেল্ল' অলক শুনি আছো, হয় অলক শুনি আছো, হয় হয়। চ' সেইটো আমি আমাৰ এটা পাৰ্ট ক্লিয়াৰ থাকিব লাগিব যে আমি কিয় যাম, হোৱাই। চ' সেইটো কাৰণে মোৰ যিটো টপিক হয়, মোৰ প্ৰথম বেংকিঙৰ যিহেতু মই কথা ক'বলৈ ওলাইছোঁ, তাৰ বাবে মই কথা ক'বলৈ বিচাৰিছোঁ যে আমি কিয় বেংকিং ছেক্টৰলৈ যাম। চ' প্ৰথম কথা হৈ গ'ল কি, আমাৰ এটা সুবিধা বেংকিঙে বেংকিং ছেক্টৰটোৱে এতিয়া আমাক দিছে, যিটো আজি 2016ৰ আগত সেইটো নাছিল মই যিমান জানো। আগত বেংকে অকল কমাৰ্চ বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টে একচেপ্ট কৰিছিলে, কিন্তু এতিয়া সেইটো বস্তু নাই। এতিয়া যিকোনো ষ্ট্ৰীমৰ এটা ষ্টুডেণ্টে বা এটা এজন গ্ৰেজুৱেট ষ্টুডেণ্টে বেংকিং ছেক্টৰলৈ আহিব পাৰে বা এপ্লাই কৰিব পাৰে। দ্বিতীয়তে হৈ গ'ল বেংকিং ইণ্ডাষ্ট্ৰিত আমি চেলাৰি যদি কথা ক'বলৈ যাওঁ, চেলাৰি খুব আমি হেণ্ডচাম চেলাৰি বুলি ক'ব পাৰোঁ। তাত যিটো লেভেলৰ অফিচাৰ স্কেলাৰি হওক বা ক্লেৰিকেল লেভেলৰো যদি আমি ক'বলৈ যাওঁ, চেলাৰিৰ খুব ভাল চেলাৰি দিয়ে বুলি ক'ব পাৰি। দ্বিতীয়তে হৈ গ'ল বেংকে আৰু কি কি বেনিফিটছ দিয়ে আমাক, এটা এজ এ বেংকাৰ আপুনি এটা ষ্টুডেণ্টে কেনেধৰণৰ বেনিফিটছ পাব। চাপ'জ মই যদি এক্সাম্পল দিবলৈ যাওঁ লোনৰ ক্ষেত্ৰত, আমি যদি বেংকৰ পৰা এজ এ বেংকাৰ কিবা এটা লোন ল'বলৈ যাওঁ, তেতিয়া ৰেট অফ ইণ্টাৰেষ্ট যিটো হয় সাধাৰণতে জেনেৰেল পাব্লিকৰ কাৰণে যিটো ইণ্টাৰেষ্ট হয় ধৰক 10% বা 12% যদি হয়, এজন বেংকাৰৰ কাৰণে ৰেট অফ ইণ্টাৰেষ্টটো তাতকৈ ধৰক 5% 6% কম হয়। চ' সেইটো বেনিফিট এজন বেংকাৰে বেংকৰ পৰা ল'ব পাৰে। দ্বিতীয়তে আৰু এটা কথা হৈ গ'ল মেডিকেল বেনিফিটছ যিটো বেংকে প্ৰদান কৰি আহিছে, লগতে পেঞ্চন বেনিফিটছ। তাৰপিছত হৈ গ'ল কি, ইণ্ডিভিজুৱেল গ্ৰ'থ অপৰচুনিটিছ এণ্ড ন' প্ৰমোশ্যন লিমিট। বেংকিং এটা এনেকুৱা ছেক্টৰ হয় য'ত এটা ষ্টুডেণ্টে জইন কৰাৰ পাছত বহুত বহুত সোনকালে গ্ৰ' কৰিব পাৰে। হয়তো তাত এটা ষ্টুডেণ্টে নিজৰ সেইটো কৰ্মদক্ষতাৰ ওপৰত হয়তো ডিপেণ্ড কৰে কিছুমান ক্ষেত্ৰত, যে আপোনালোকে উইদিন 2 or 3 years ভিতৰত বা মেক্সিমাম 5 years ভিতৰত বেংকৰ BM ব্ৰাঞ্চ মেনেজাৰ পদলৈকো প্ৰমোশ্যন ল'ব পাৰে। ত' সেইটো অপৰচুনিটি বা সেই গ্ৰ'থটো বেংকে ৰাখিছে, আৰু প্ৰমোশ্যনৰ ক্ষেত্ৰতো তেনেকুৱা কোনো লিমিটেশ্যন নাই। এটা চিম্পল ক্লেৰিকেল লেভেলৰ পৰা এটা ষ্টুডেণ্ট BM তাৰপিছত চিফ মেনেজাৰ জোনেল মেনেজাৰলৈকে যাব পাৰে, ইভেন বেংকৰ যিটো হায়াৰ পজিশ্যন সেইটোলৈকে যাব পাৰে। চ' সেইটো ডিপেণ্ড কৰে তেওঁ সেই বেংকত থাকি নিজৰ কৰ্মৰ দ্বাৰা কিমান আগবাঢ়িছে সেইটোৰ ওপৰত ডিপেণ্ড কৰে।
তার পিছত হল কি রেসপেক্ট ইন সোসাইটি, আমি জানো এজ এ ব্যাংকার সোসাইটিত সন্মানটো কেনেকুৱা হয়। সাপোজ আমি যদি এই সময়ৰ কথাই কবলৈ যাওঁ, এতিয়া কিন্তু যি ধৰণে এখন হস্পিটেলত বা এখন মেডিকেল কলেজত কৰোনাৰ কাৰণে এজন ডক্টৰ বা এজন নাৰ্ছে যিদৰে তাত কাম কৰি আছে, ঠিক তেনেদৰে কিন্তু আমি মনত ৰাখিব লাগিব প্ৰত্যেকটা বেংকত এজন বেংকাৰে এতিয়াও কাম কৰি আছে এই ইমান পেণ্ডেমিক সময়টোতো। তাৰপিছত হৈ গ'ল বেকবন অফ ইণ্ডিয়ান ইকনমি, সদায় এইটো বেংকক কোৱাই হয়, বেংক ইণ্ডিয়ান ভাৰতৰ অৰ্থনীতিৰ প্ৰধান বেকবন বুলি কোৱা হয়। চ' সেইটো হ'ল হোৱা মানে হোৱাই পাৰ্টটো, মই হোৱাই পাৰ্টটো একদম চিম্পলত বুজাই দিব বিচাৰিলোঁ কিয় যাব বিচাৰে। হয়তো কিছুমান ষ্টুডেণ্ট অলৰেডি বেংকিঙৰ কাৰণে ইণ্টাৰেষ্টেড হয়, বা কিছুমান হয়তো বেংকিঙৰ বিষয়ে নাজানে, জানি পেলাই যদি হয়তো ইণ্টাৰেষ্ট আহিব পাৰে যে মই এজ এ বেংকাৰ জইন কৰিম। তাৰপিছত হৈ গ'ল কি, আমি নেক্সট শ্লাইডলৈ গৈছোঁ, বেংকিং অপৰচুনিটিজ, বেংকৰ বেংকত কি কি ধৰণৰ অপৰচুনিটিজ বা কি কি ধৰণৰ ভেকেঞ্চিজ আহে। প্ৰথমতে মই ক'বলৈ যাম আৰ বি আইৰ কথা, আমি সকলোৱে শুনিছোঁ আৰ বি আই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া সকলো বেংকৰ প্ৰধান বেংক বুলি কোৱা হয়। আৰ বি আইত ভেকেঞ্চি আহে গ্ৰেড বি অফিচাৰ আৰু এচিষ্টেণ্ট। গ্ৰেড বি অফিচাৰ হ'ল অফিচাৰ লেভেলৰ, চাপ'জ স্কেল ওৱান হৈ গ'ল, অফিচাৰ লেভেলৰ এটা বেলেগ বেলেগ ভাগ থাকে, যেনেকৈ স্কেল ওৱান হৈ গ'ল, স্কেল টু হৈ গ'ল, স্কেল থ্ৰী অফিচাৰ হৈ গ'ল। ঠিক তেনেদৰে গ্ৰেড বিৰ থ্ৰুত অফিচাৰ লেভেলৰ যিবিলাক ৰিক্ৰুটমেণ্ট হয় আৰ বি আইয়ে সেইটো গ্ৰেড বিৰ থ্ৰুত ৰিক্ৰুট কৰে। তাৰপাছত আহি গ'ল কি এচিষ্টেণ্ট, এচিষ্টেণ্ট আমি চিম্পলি ক্লাৰিকেল বুলিও ক'ব পাৰোঁ, ক্লাৰিকেল লেভেলৰ যিবিলাক ভেকেঞ্চি আহে আৰ বি আইৰ। চ' আৰ বি আইত এই দুটা ভেকেঞ্চি কমন হয়, যিটো এচিষ্টেণ্টৰ লাষ্ট দুবছৰত কণ্টিনিউ ভেকেঞ্চি আহিছে, আৰু বছৰত এবাৰ মষ্ট প্ৰবেবলি এবাৰ গ্ৰেড বিৰ ভেকেঞ্চি আহে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। আৰু তাত তাহাঁতৰ যিটো চেলেৰি ষ্ট্ৰাকচাৰ হয় বা ফেচিলিটিজ হয় আন আন মানে সাধাৰণ আমাৰ বেংকবিলাকতকৈ বহুত ওপৰত হয়। চেলেৰি যিটো হয় আমি বহুত হায়াৰ চেলেৰি তাত। হেল্ল' মোক কোনোবাই চেটত পিন কৰি দিব যে মোৰ অডিঅ'টো আহিছে নে নাই। হেল্ল' অ'কে অ'কে, থেংক ইউ থেংক ইউ। হয়, চ' এইটো হৈ গ'ল আৰ বি আইৰ কথা হৈ গ'ল, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ কথা ক'লোঁ। আৰু এনেকুৱা নহয় যে ষ্টুডেণ্টে আৰ বি আইৰ নাম শুনি পেলাই ভয় খাব, বহুত মই লাষ্ট ফাইভ ইয়াৰ্ছৰ পৰা মই যিহেতু এই চেক্টৰৰ লগত জড়িত হৈ আছো, মই মেক্সিমাম ষ্টুডেণ্ট পাওঁ আৰ বি আইৰ নামটো শুনিলেই ভয় খায়, যেন মানে বহুত ডাঙৰ কিবা মানে এটা নেগেটিভ থট আহি যায় যে আৰ বি আই গোটেই অসমৰ আমাৰ নৰ্থ ইষ্টটো দুটাই ব্ৰাঞ্চ আছে, এটা হৈ গ'ল গুৱাহাটীত এটা হৈ গ'ল শ্বিলঙত। তো তেনেকুৱা কোনো ধৰণৰ কথা নাই, মোৰ লাষ্ট তিনি বছৰৰ ভিতৰত যিমানবাৰ ভেকেঞ্চিজ আহিছে আৰ বি আই গ্ৰেড বি অফিচাৰ মোৰ তিনিটা ষ্টুডেণ্টে এতিয়া ৱৰ্ক কৰি আছে অলৰেডি, ঠিক আছে। দ্বিতীয়তে হৈ গ'ল কি আই বি পি এছ। চ' বেংকিং অপৰচুনিটিজৰ কথা যদি ক'বলৈ যাওঁ, যদি ষ্টুডেণ্টে কিছুমান ষ্টুডেণ্টে হয়তো বেংকৰ কথা শুনিছে, অকণমান অকণমান বেংকিঙৰ চেক্টৰৰ বিষয়ে জানে, তেওঁলোকে আই বি পি এছ কি বস্তু হয় সেইটো জনাটো খুবেই দৰকাৰ। আই বি পি এছ হৈ গ'ল ভেকেঞ্চি লৈ পেলাই এক্সামবিলাক কণ্ডাক্ট কৰে বা ৰিক্ৰুটবিলাক তাহাঁতৰ আই বি পি এছৰ থ্ৰুত হয়। মই একদম সাধাৰণ ভাষাত মই বুজাবলৈ চেষ্টা কৰিছোঁ, মোৰ লেংগুৱেজত বেছি নাযাব, যদি কিবা কুৱেশ্যন থাকে আপোনালোকে চেটত মেছেজত লিখিব পাৰে, যদি কিবা প্ৰব্লেম পাইছে লেংগুৱেজত বা কিবা, মই একদম ইজি লেংগুৱেজত ক'ব বিচাৰিছোঁ যিধৰণে মই একচুৱেলি ষ্টুডেণ্টক কাউন্সেলিং কৰোঁ। চ' আই বি পি এছ হৈ গ'ল তেনেকুৱা এটা এজেঞ্চি যি সকলো বেংকৰ, হয় কোনোবাই শুনি নাই পোৱা বুলি কৈছে, হয় হয় অকণমান সময় দিব, মই ট্ৰাই কৰি আছো, শ্লাইডটো মই দিবলৈ ট্ৰাই কৰিছো।
আপোনালোকে স্লাইডটো দেখি পাইছে নেকি এতিয়া মোক অকণমান কৈ দিব স্লাইডটো দেখি পাইছেনে অ'কে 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 হয় ঠিক আছে থেংক ইউ থেংক ইউ অলক হ্যালো অলক হয় অলক দত্ত ডাঙরিয়া হেল্ল' এম আই অডিঅ'বল মোৰ নেটৱৰ্কটো বহুত প্ৰব্লেম দি আছে ক্ষমা কৰিব হয় অলক এই আৰম্ভ কৰা হয় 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 মই কণ্টিনিউ কৰিছোঁ হয় চ' আই বি পি এছ সকলো বেংকৰ ভেকেঞ্চিবিলাক কি হয় আই বি পি এছে লৈ পেলাই নটিফিকেশ্যনটো ৰিলিজ কৰে আই বি পি এছ ক্লাৰিকেল আৰু আই বি পি এছ পি অ' সেইধৰণে নটিফিকেশ্যনটো ৰিলিজ কৰা হয় যিমান ভেকেঞ্চি আহিছে চ' আই বি পি এছ পি অ'ৰ ক্ষেত্ৰত কি হয় আই বি পি এছ পি অ'টো অল ইণ্ডিয়া লেভেলৰ এক্সামিনেশ্যন হয় তাত অল ইণ্ডিয়া লেভেলৰ কম্পিটিশ্যনটো অল ইণ্ডিয়া লেভেলত হয় সকলো ষ্টুডেণ্টে আহি পেলাই এক্সামত বহে কাট অফ যিটো হয় বা যিধৰণৰ মাৰ্কছ ৰিজাল্ট আহে সেইটো অল ইণ্ডিয়া লেভেলতে আহে আৰু ক্লাৰিকেল লেভেলত যদি কথা ক'বলৈ যাওঁ ক্লাৰিকেলটো হৈ গ'ল ষ্টেট লেভেলৰ আপোনালোকে ছাপ'জ অসমৰ কাৰণে এপ্লাই কৰিছে আই বি পি এছ ক্লাৰিকেল বা আই বি পি এছ পি অ'ৰ যদি এপ্লাই কৰে তেতিয়া কি হয় আপোনালোকে কম্পিটিশ্যনটো ষ্টেট লেভেলত থাকিব অসমৰ ষ্টুডেণ্টৰ লগত আপোনালোকে কম্পিটিশ্যন কৰিব ঠিক আছে সেইটো হৈ গ'ল আই বি পি এছ ক্লাৰিকেল আৰু আই বি পি এছ পি অ'ৰ ভেকেঞ্চিৰ কথা ক'লোঁ থাৰ্ড হৈ গ'ল আই বি পি এছ আৰ আৰ বি আই বি পি এছ আৰ আৰ বি মিনছ কি ৰিজনেল আৰ আৰ বি মিনছ হৈ গ'ল ৰিজনেল ৰুৰেল বেংক আৰু ৰিজনেল ৰুৰেল বেংক বুলি ক'বলৈ গ'লে অসমত আমাৰ হৈ গ'ল আছাম গ্ৰামীণ বিকাশ বেংক তাৰ যিবিলাক ভেকেঞ্চি আহে সেইবিলাকো আই বি পি এছ আৰ আৰ বি অকল আৰ আৰ বি আই বি পি এছ আৰ আৰ বি বুলি এটা ভেকেঞ্চি বেলেগকৈ নটিফিকেশ্যনটো উলিয়াই তাতে চেইম ভেকেঞ্চি অফিচাৰ অফিচাৰ লেভেলৰ ক্লাৰিকেল হৈ গ'ল স্পেচিয়েলিষ্ট অফিচাৰ হৈ গ'ল এছ অ' চ' আই বি পি এছ আৰ আৰ বিৰ ভেকেঞ্চিটো ঠিক তেনেদৰে তেওঁলোকে ৰিলিজ কৰে আৰু ৰিচেণ্ট এতিয়া আই বি পি এছ আৰ বি ৰিচেণ্ট ভেকেঞ্চি আহি গৈছে যোৱা 21 তাৰিখে লাষ্ট ডেট আছিলে আই বি পি এছৰ ফৰ্ম ফিল আপ অলৰেডি হৈ গ'ল ফৰ্থ হৈ গ'ল এছ বি আই ষ্টেট বেংক অফ ইণ্ডিয়া এতিয়া যিহেতু মই অলৰেডি ক'লোঁ যে আই বি পি এছে সকলো বেংকৰ এক্সামখিনি কণ্ডাক্ট কৰে কিন্তু এছ বি আইক বাদ দি পেলাই বাকী যিবিলাক বেংক আছে
সকলো ব্যাংকে নিজৰ ভেকেন্সি বিলাক আইবিপিএছক দিয়ে, কিন্তু এছবিআইয়ে নিজৰ এক্সামটো নিজে কনডাক্ট কৰে, ঠিক আছে? হয়, এছবিআইয়ে নিজৰ ভেকেন্সিটো নিজে ৰিলিজ কৰে, ঠিক তেনেদৰে এক্সামো তেওঁলোকে নিজে পাতে, ৰিক্ৰুটমেণ্টো তেওঁলোকে নিজে কৰে। সো এইটো হৈ গ'ল এছবিআই। তাৰপিছত নাবাৰ্ড হৈ গ'ল নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। নাবাৰ্ডত কি হয়, যিবিলাক চাপ'জ এতিয়া এগ্ৰিকালচাৰ যদি কথা ক'বলৈ মই যাওঁ, যিবিলাক ষ্টুডেণ্টে চাপ'জ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি বা এগ্ৰিকালচাৰ বেকগ্ৰাউণ্ডৰ পৰা ডিগ্ৰী লৈছে তেওঁলোকে, তেওঁলোকেহে নাবাৰ্ডত এপ্লিকেশ্যন বা এপ্লাই কৰিব পাৰে, ঠিক আছে? তো এইখিনি হৈ গ'ল বেংকিং অপৰচুনিটিজ কমন, যিবিলাক কমন হয়। আমি কেইটামান মেইন টপিক বা কিছুমান বস্তু আমি যদি ফলো কৰি থাকোঁ, আমি কিবিলাক নটিফিকেশ্যন আহি আছে বা কেনেধৰণে আমি এপ্লাই কৰিব লাগে, একদম চিম্পল হয়। আপোনালোকে যদি বিচাৰে, মই সুবিধা পালে মই সেইটো দেখাবলৈ চেষ্টা কৰিম, কিন্তু মোৰ যিহেতু নেটৱৰ্কটো বহুত প্ৰব্লেম দি আছে, নহ'লে মই ধুনীয়াকৈ গোটেইখিনি বস্তু দেখাই দিলোঁহেঁতেন। চ' আই বি পি এছ হৈ গ'ল এটা এজেঞ্চি যি সকলো বেংকৰ ৰিক্ৰুটমেণ্টবিলাক তেওঁলোকে নটিফিকেশ্যনটো ৰিলিজ কৰে, তেওঁলোকে এক্সামিনেশ্যন পাতে, তেওঁলোকে ৰিক্ৰুট কৰে। বাকী আই বি পি এছক এছ বি আইৰ কথা যদি ক'বলৈ আহোঁ, এছ বি আইয়ে নিজৰ এক্সামটো নিজে কণ্ডাক্ট কৰে আৰু আৰ বি আইয়ে নিজৰ এক্সাম নিজে কণ্ডাক্ট কৰে, ঠিক আছে? এইখিনি হৈ গ'ল বেংকিং অপৰচুনিটিছৰ মই কথা ক'লোঁ। তাৰপিছত ইয়াতে মই বেংকৰ যিটো চিলেবাছ হয়, এইটো একদম চিম্পল কমন যিটো চিলেবাছ হয়, মই সেইটো কৈ দিবলৈ বিচাৰিছোঁ। চিম্পল আমি মেথছ কৰি আহিছোঁ, কোৱান্টিটিভ এপ্টিটিউড বুলি কোৱা হয়। মেথছ যিটো আমি সৰুৰ পৰা কৰি আহিছোঁ, মেথছ আমি সকলোৱে জানো। দ্বিতীয়তে হৈ গ'ল ৰিজনিং, এটা টপিক আছে য'ত হয় ৰিজনিং এটা টপিক আছে। তাৰপিছত ইংলিছ, যিবিলাক আমি সাধাৰণতে আমি একাডেমিক আমাৰ কেৰিয়াৰত আমি একাডেমিক অকণমান পিন কৰি দিব, মোৰ অডিঅ'টো আহিছে নেকি? হেল্ল' হয় হয় হয়, থেংক ইউ থেংক ইউ। চ' এইখিনি হৈ গ'ল বেংকিং অপৰচুনিটিজ। তাৰপাছতে আহিলে নেক্সট এছ এছ চি, আমি এছ এছ চিৰ কথা পাতোঁ এতিয়া। চ' অসমত কি হয়, এতিয়াও হয়তো এৱাৰনেছ কম নে ষ্টুডেণ্টে এইটো ক্ষেত্ৰত যাব, এছ এছ চি হৈ গ'ল ষ্টাফ চিলেকশ্যন কমিশ্যন, ফুল ফৰ্ম হৈ গ'ল ষ্টাফ চিলেকশ্যন কমিশ্যন। ভেকেঞ্চি আহে, কি কি ভেকেঞ্চি আহে সেইখিনি মই কৈ দিম। হোৱাই পাৰ্টটো মই কৈ লৈছোঁ, ইয়াতে ফাইনেন্সিয়েল ষ্টেবিলিটি নৰ্মেল কথা, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি হয়, চেলাৰী ইনক্ৰিমেণ্ট, ইয়াতো বেংকিঙৰ নিচিনা চেলাৰী ইনক্ৰিমেণ্টছ আছে। আৰু এটা বস্তু কি, যিটো বেংকৰ লগত কমন নহয়, সেইটো হ'ল ফিক্সড ৱৰ্কিং আৱাৰ্ছ। হয়তো বেংকত টাইমটো অকণমান ইফাল ইফাল হয়, কিন্তু এছ এছ চিৰ ক্ষেত্ৰত সেইটো নহয়। তেনেকুৱা এটা ফিক্স ৱৰ্কিং আৱাৰ থাকে, চাপ'জ 9 to 5 বা 9 to 3 তেনেকুৱা থাকে। চ' সেইটো আৱাৰতে এজন এমপ্লয়ীয়ে তাত কাম কৰিব লাগে। তাৰপাছতে হৈ গ'ল ছ'চিয়েল ষ্টেটাছ। ছ'চিয়েল ষ্টেটাছ হৈ গ'ল কি, অভিয়াছলি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰিৰ এটা ষ্টেটাছ, ছ'চিয়েল ষ্টেটাছ অলৰেডি আছে, আমি গম কারণে ব্রুটলি
আপনালোকে স্লাইডটো যদি চাই পাইছে মোক কৈ দিব, অকণমান জনাই দিব। কিবিলাক ভেকেন্সিজ কি কি আহে মই অকণমান ডিছকাছ কৰিব বিচাৰিছো। মই কিছুমান কিছুমানহে মই ইয়াত লিখিছো। এছ এছ চি হৈ গ'ল ষ্টাফ ছিলেকশ্যন কমিশ্যন, চেম যেনেকুৱা বেংকিঙৰ ক্ষেত্ৰত এটা এজেঞ্চি আছে আই বি পি এছ মই যিহেতু ক'লো, ঠিক তেনেদৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিমান ৰিক্ৰুটমেণ্ট হয় সেইবিলাক এছ এছ চিৰ থ্ৰুত, ষ্টাফ ছিলেকশ্যন কমিশ্যন যিটো এজেঞ্চিৰ নাম সেইটোৰ থ্ৰুত তেওঁলোকে ভেকেঞ্চিবিলাক ৰিলিজ কৰে। চাপ'জ এতিয়া ইয়াতে মই কৈছো এচিষ্টেণ্ট অডিট অফিচাৰ, অৰ্গেনাইজেশ্যনটোৰ নাম হৈ গ'ল কি ইণ্ডিয়ান অডিট এণ্ড একাউণ্টছ ডিপাৰ্টমেণ্ট আণ্ডাৰ কাৰ, ঠিক তেনেদৰে এচিষ্টেণ্ট একাউণ্ট অফিচাৰ সেম অৰ্গেনাইজেশ্যন, এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ ইণ্টেলিজেণ্ট ব্যুৰ' আই বি আমি নাম শুনিছোঁ, চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট ছাৰ্ভিচেছ, মিনিষ্ট্ৰী অফ ৰেলৱে, এইবিলাক যিমান আপোনালোকে শ্লাইডটোত দেখিবলৈ পাইছে মই গোটেইখিনি কৈ দিয়া নাই, আপোনালোকে যদি শ্লাইডটো মই শ্বেয়াৰ কৰিছোঁ আপোনালোকে যদি দেখিছে। চ' যিমান এছ এছ চি চি জি এল, চি জি এলটো হৈ গ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ অফিচাৰ লেভেলৰ যিবিলাক ভেকেঞ্চি হয় এছ এছ চি চি জি এলৰ থ্ৰুত হয়, এছ এছ চি চি জি এলৰ থ্ৰুত ভেকেঞ্চিবিলাক আহে। চ' মই আপোনালোকৰ শ্লাইডটোত চাই লওক এছ এছ চিৰ কিবিলাক ভেকেঞ্চি ৰিলিজ আহে বা কি কি কিহৰ থ্ৰুত তেওঁলোকে ভেকেঞ্চিবিলাক ৰিলিজ কৰে, ঠিক আছে। এছ এছ চি চি জি এল হৈ গ'ল কম্বাইণ্ড গ্ৰেজুৱেট লেভেল আফটাৰ গ্ৰেজুৱেশ্যন, এটা ষ্টুডেণ্টে গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পাছত তেওঁলোকে এছ এছ চি চি জি এলৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু এছ এছ চি চি জি এলৰ কাৰণে ভেকেঞ্চি যিবিলাক পোষ্ট আহে সেইবিলাক মই অলৰেডি ক'লো, যিবিলাক অফিচাৰ লেভেলৰ, অ'কে পুলিচ স্ক্ৰীন কৰিবলৈ কৈছে, আপোনালোকে এতিয়া দেখি পাইছে ফুল স্ক্ৰীন কৰাৰ পাছত দেখি পাইছেনে স্ক্ৰীণটো? অ'কে এটা দেখিছেনে? ঠিক আছে, অলক হৈছে, আমি দেখা পাইছো। হয় হয়, নহয় কিছুমানে কৈ আছে দেখি পোৱা নাই, সেইটো কাৰণে মই ফুল ট্ৰাই কৰিছিলো। অ'কে চ' এইবিলাক হৈ গ'ল ভেকেঞ্চি এছ এছ চি চি জি এলৰ আণ্ডাৰত, কম্বাইণ্ড গ্ৰেজুৱেট লেভেলৰ আণ্ডাৰত যিবিলাক ভেকেঞ্চিজ আহে, চাপ'জ ইনকাম টেক্স অফিচাৰ। আৰু আপুনি কাম কৰিব পাৰে, এইখিনি কপি কৰি পিনি আপুনি চাটত দি দিব পাৰে, এটো এটা হ'ব ব্যৱস্থা। এই গোটেই কন্টেন্টটো কপি কৰি যদি আমি দি দিওঁ টেক্সটো, অ'কে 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 তেওঁলোকে গম পাই যাব। ঠিক আছে ঠিক আছে ঠিক আছে, মই এইটো হেক কৰাৰ পাছত মই গোটেই শ্লাইডটো মই শ্বেয়াৰ কৰি দিম, হ'বনে? হয়, চ' এইবিলাক হ'ল চি জি এলৰ ভেকেঞ্চি, ঠিক আছে। চি জি এলৰ অফিচাৰ লেভেলৰ যিবিলাক ভেকেঞ্চিজ আহে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, তেওঁলোকে চি জি এলৰ থ্ৰুত সেই ভেকেঞ্চিবিলাক লৈ আহে। ছেকেণ্ড হৈ গ'ল কি এছ এছ চি চি জি এলৰ পাছত আৰু এটা ভেকেঞ্চি আহে, সেইটো হৈ গ'ল চি এইচ এছ এল, যিটো কোৱা হয় কম্বাইণ্ড হায়াৰ ছেকেণ্ডেৰী লেভেল। চি এইচ এছ এল হ'ল টুৱেলভ লেভেল, যিবিলাক ষ্টুডেণ্টে অলৰেডি টুৱেলভ কমপ্লিট কৰিলে, চাপ'জ কিছুমান ষ্টুডেণ্টে হয়তো হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰাৰ পাছত তেওঁলোকে কণ্টিনিউ কিবা কাৰণত কৰিব নোৱাৰিলে, চ' তেওঁলোকেতো এক্সামটোত বহিব পাৰিব। লগতে যিবিলাক ষ্টুডেণ্টে অলৰেডি গ্ৰেজুৱেশ্যন পাৰ্চু কৰি আছে, যিসকলে গ্ৰেজুৱেশ্যন পঢ়ি আছে, তেওঁলোকেও এতিয়াৰ পৰাই এছ এছ চি চি এইচ এছ এলৰ কাৰণে ফৰ্ম ফিল আপ কৰিব পাৰে, এক্সামত বহিব পাৰে। চি এইচ এছ এল হৈ গ'ল হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সামিনেশ্যন, য'ত নেকি ক্লাৰিকেল এচিষ্টেণ্ট সেইবিলাক লেভেলৰ যিবিলাক ভেকেঞ্চিজ আহে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিমান তেওঁলোকৰ মিনিষ্ট্ৰীৰ আণ্ডাৰত যিমানবিলাক ডিপাৰ্টমেণ্টছ আহে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, চ' সেইবিলাক যিবিলাক ভেকেঞ্চি আহে সেই গোটেইখিনি চি এইচ এছ এলৰ থ্ৰুত
তেওঁলোকে লৈ আহে তাৰপিছত হ'ল কি চেণ্ট্ৰেল চিপিঅ চেণ্ট্ৰেল পুলিচ অৰ্গেনাইজেশ্যন এতিয়া পুলিচ অৰ্গেনাইজেশ্যন ক'বলৈ গ'লে আমি ইয়াত দেখিছোঁ এছ আই আছে ঠিক আছে চাব ইনস্পেক্টৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ থ্ৰত এইবিলাক ৰিক্ৰুটমেণ্ট হয় দেন হৈ গ'ল এছ এছ চি জি ডি জেনেৰেল ডিউটি কনষ্টেবল কনষ্টেবলৰ যিবিলাক ৰিক্ৰুটমেণ্ট হয় তেওঁলোকৰ এছ এছ চি থ্ৰত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ গোটেইটো জি ডি এছ এছ চি জি ডি থ্ৰত তেওঁলোকৰ ৰিক্ৰুটমেণ্টো হয় দেন হৈ গ'ল ষ্টেনগ্ৰাফাৰ চি এন ডি ষ্টেনগ্ৰাফাৰ মিনছ কি আমি যদিও বহুত ষ্টুডেণ্টে থাকে এটা কুৱেশ্যন থাকে যে ষ্টেনগ্ৰাফাৰটো কি বস্তু হয় বা চিম্পল গ্ৰেজুৱেট বা এটা হায়াৰ ছেকেণ্ডেৰী পৰা ষ্টুডেণ্টে কৰিব পাৰে নে নোৱাৰে ষ্টেনগ্ৰাফাৰ হৈ গ'ল কি এটা ঠিক তেনেকুৱা এটা ট্ৰেড যিটো আমি বেলেগকে শিক্ষাটো ল'ব লাগে তাৰ পাছতে আমি ষ্টেনগ্ৰাফাৰৰ কাৰণে এপ্লাই কৰিব পাৰোঁ চ' তাত নৰ্মেল এটা ষ্টুডেণ্টে চিম্পল গ্ৰেজুৱেশ্যন বা চিম্পল হায়াৰ ছেকেণ্ডেৰী কৰা এটা ষ্টুডেণ্টে এছ এছ চিৰ ষ্টেনগ্ৰাফাৰ ভেকেঞ্চিটোৰ কাৰণে এপ্লাই কৰিব নোৱাৰে তাৰপাছত হৈ গ'ল কি জুনিয়ৰ ইঞ্জিনিয়াৰ যিবিলাকে ইঞ্জিনিয়াৰিং কৰি অহা বেকগ্ৰাউণ্ডৰ হয় ঠিক আছে তেওঁলোকে জুনিয়ৰ ইঞ্জিনিয়াৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিমান মিনিষ্ট্ৰী লেভেলৰ যিমান আণ্ডাৰত যিবিলাক ডিপাৰ্টমেণ্ট আছে তাত যিবিলাক ইঞ্জিনিয়াৰৰ ইঞ্জিনিয়াৰৰ ৰিক্ৰুটমেণ্ট থাকে তেওঁলোকে এছ এছ চি থ্ৰুত কৰে আৰু একদম শেষত আছে এছ এছ চি এম টি এছ মাল্টিটাস্কিং ষ্টাফ যিটো যিবিলাক টেনথলৈকে পঢ়িছে বা টেনথ কমপ্লিট কৰিলে তেওঁলোকে এম টি এছ মাল্টিটাস্কিং ষ্টাফৰ কাৰণে ফৰ্ম ফিল আপ কৰিব পাৰে তো এইখিনি হৈ গ'ল এছ এছ চিৰ কথা এছ এছ চিৰ যিটো অফিচিয়েল ৱেবছাইট হয় মই ইয়াতে চাটত মই মেনশ্যন কৰি দিছোঁ ৱেবছাইটটো আপোনালোকে কাইণ্ডলি যিবিলাক ষ্টুডেণ্টে এতিয়া মোক চাই ছেশ্যনটোত আছে তেওঁলোকে এবাৰ গৈ এই চাইটটো ভিজিট কৰিব বহুতখিনি বস্তু আপোনালোকে নিজেই চালেই গম পাব এছ এছ চি ডট এন আই চি ডট ইন এই চাইটটোত আপোনালোকে ভিজিট কৰিলে এছ এছ চি গোটেইখিনি ইনফৰ্মেশ্যন তাত পাই যাব তাত যেতিয়া চাৰ্টটো খুলিব তাতে দেখিব যে যিমান এক্সামিনেশ্যন হয় তাক পাৰ্ট পাৰ্টকে তাত দিয়া আছে নটিফিকেশ্যন কেতিয়া আহিছে বা কেতিয়া আহিব আপকামিং নটিফিকেশ্যন আহিবলৈকে কেতিয়া আছে কিমান ভেকেঞ্চি আহিছে গোটেই বস্তুবিলাক তাত দিয়া থাকে আপোনালোকে কাইণ্ডলি এছ এছ চি এই চাইটটো এবাৰ ভিজিট কৰিব লগতে মই বেংকিঙৰ চাইটটো দি দিছোঁ আই বি পি এছ ডট ইন আই বি পি এছ যিমান ৰিক্ৰুটমেণ্ট হয় গোটেইখিনি নটিফিকেশ্যনবিলাক আই বি পি
ডক্টৰ হন্দি কৈ স্যার অডিওটো আহিছে নেকি? পাইছো পাইছো, শুনিছো, হলো শুনিছো, হলো শুনিছো, হয় মোৰ অডিঅ'টো আহিছেনে? হয় শুনিছো, অলপ শুনি আছো। কাইণ্ডলি হয় হয় অ'কে, মই এক্সট্ৰিমলি মানে ক্ষমা বিচাৰিছোঁ, মোৰ নেটৱৰ্কটো ইমানেই প্ৰব্লেম কৰিছে, মই ভালকৈ গোটেইখিনি বস্তু প্ৰেজেণ্ট কৰিব বিচাৰিছোঁ কিন্তু বাৰে বাৰে নেটৱৰ্কটো কাট খাই গৈছে। ছ' মই এইবাৰ ফোনৰ পৰাই মই কণ্টিনিউ কৰিছোঁ, ফোনৰ পৰাই মই কণ্টিনিউ কৰিছোঁ, মই খালি আপোনালোকক শ্লাইডটো দেখুৱাবলৈ নোৱাৰিম। ছ' মই এছ এছ চিৰ কথাখিনি ক'লোঁ, আপোনালোকৰ এইটো শুনিব পাৰিছে? হয় হয় ঠিক আছে, থেংক ইউ থেংক ইউ। ছ' এছ এছ চি ভেকেঞ্চিবিলাকৰ মই কথা ক'লোঁ, আপোনালোকে এই দুটা ৱেবছাইট ভিজিট কৰিব পাৰে, আপোনালোকে এছ এছ চিৰ কথাটো, এছ এছ চিৰ ভেকেঞ্চিবিলাক বা কেনেধৰণে ভেকেঞ্চিবিলাক আহে বা বেংকিঙৰ যিটো ৱেবছাইটৰ কথা ক'লোঁ, তাতে গ'লে আপোনালোকে নটিফিকেশ্যনবিলাক পাই যাব, চিম্পল কথা, ঠিক আছে? আৰু আৰু এটা কথা জনাই চাওঁ যে বেংকিং চেক্টৰত এটা ষ্টুডেণ্টে যেতিয়া গ্ৰেজুৱেশ্যন কৰি থাকে, যিসকলে ষ্টুডেণ্ট ছিক্স ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকে, তেওঁলোকে কিন্তু সেইটো সময়ৰ পৰা কিছুমান ভেকেঞ্চিৰ কাৰণে এপ্লিকেশ্যন বা এপ্লাই কৰিব পাৰে। তেওঁলোকে নটিফিকেশ্যনটো পঢ়িলে গম পাব, যিসকলে গ্ৰেজুৱেশ্যন পাছ কৰি আছে তেওঁলোকে সেইটো সময়তে এক্সামটোত এপ্লাই কৰিব পাৰে। ত' এইখিনি হৈ গ'ল মই বেংকিঙৰ কথা আৰু এছ এছ চিৰ কথা ক'লোঁ। তাৰপিছত মই ক'বলৈ আহোঁ ছেইম পেটাৰ্ণ, মানে আপোনালোকৰ সুবিধাৰ্থে মানে এনেকুৱা নহয় যে এছ এছ চি বেংকিং বেলেগ, অবভিয়াছলি বেলেগ হয় কিন্তু তাত অকণমান হ'লেও ডিফাৰেঞ্চ অকণমান অকণমান কিছুমান ক্ষেত্ৰত থাকে। এছ এছ চি যদি মই কথা ক'বলৈ আহোঁ, তাত মেথছবিলাক আমি যিবিলাক স্কুল লেভেলত মেথছ কৰি আহিছোঁ সেইবিলাক মেথছো আহে এছ এছ চিত, কিন্তু বেংকিঙৰ ক্ষেত্ৰত সেইটো নহয়, বেংকিঙৰ ক্ষেত্ৰত অকণমান বেলেগ হয়, মেথছবিলাক ছেইম, আমি যিবিলাক টপিক পঢ়ি আছোঁ সেইবিলাকে থাকে, কিন্তু কি হয় বেংকিঙৰ ক্ষেত্ৰত বা এছ এছ চিৰ ক্ষেত্ৰত আৰু কিছুমান বস্তু মই ইয়াতে এড কৰিব বিচাৰিছোঁ, যে তাতে এক্সামত যেতিয়া আপোনালোকে যাব, যিটো চিলেবাছৰ কথা মই ক'লোঁ অকণমান বেলেগ থাকে বেংকিং আৰু এছ এছ চি, লেভেলটো অকণমান বেলেগ থাকে। এছ এছ চিত কি হয়, পেপাৰটো ডাঙৰ হয় বা মাৰ্কছ বেছি মাৰ্কছৰ পেপাৰ হয়, বেংকিঙৰ ক্ষেত্ৰত সেইটো নহয়। বেংকিঙৰ মই প্ৰথমে বেংকিঙৰ কথা ক'বলৈ বিচাৰিছোঁ, বেংকিঙৰ এক্সামিনেশ্যনটো কেনেকুৱাকৈ হয়। বেংকিঙত নৰ্মেলি দুটা তাতে ক্লেৰিকেল হওক বা অফিচিয়েল স্কেলৰ কথা যদি কওঁ, তাত দুটা আপোনালোকে এক্সাম ক্লিয়াৰ কৰিব লাগিব। এটা হৈ গ'ল প্ৰিলিমিনাৰী, যিটোক আমি প্ৰাৰম্ভিক পৰীক্ষা বুলি কওঁ, প্ৰিলিমছ। প্ৰিলিমছ প্ৰথমতে আপোনালোকে পাছ কৰিব লাগিব, প্ৰিলিমছ পাছ কৰাৰ পাছত আপোনালোকে ছেকেণ্ড যিটো মেইনছৰ এক্সাম হয়, মেইনছৰ এক্সামত আমি বহিব লাগিব। এই দুটা এক্সাম ক্লিয়াৰ কৰাৰ পাছত যদি আপোনালোকে ক্লাৰিকেলৰ কাৰণে এপ্লিকেশ্যন বা এপ্লাই কৰিছিলে, ক্লাৰিকেলত কি হয়, প্ৰিলিমছ আৰু মেইনছ পাছ কৰাৰ পিছত ডাইৰেক্ট বেংকে জইনিং দিয়ে। কিন্তু অফিচাৰ লেভেলৰ যদি মই কথা ক'বলৈ যাওঁ, অফিচাৰত তেনেকুৱা নহয়, ছেইমেই হয় বস্তুবিলাক, প্ৰিলিমছ পাছ কৰিলে তাৰপিছত মেইনছ দিলে, আপোনালোকে মেইনছৰ পাছত আৰু এটা চেষ্টা থাকে আৰু এতিয়া নতুনকৈ সংযোজন কৰা হৈছে, এটা হৈ গ'ল গ্ৰুপ ডিছকাশ্যন, যিকোনো এটা টপিক তেওঁলোকে আপোনালোকক দি দিব, সেই টপিকৰ ওপৰত এটা গ্ৰুপ ডিছকাশ্যন ছেশ্যন থাকিব, তাৰ পাছত তাত ছিলেক্ট হোৱাখিনি ষ্টুডেণ্টক তেওঁলোকে এটা পাৰ্চনেল ইণ্টাৰভিউৰ কাৰণে মাতে। ছ' সেইটো হ'ল অফিচিয়েল স্কুলত হয়, আৰু ক্লেৰিকেল লেভেলত ইণ্টাৰভিউটো নাথাকে। ছ' এইটো হ'ল বেংকিঙৰ এক্সামৰ যিটো পেটাৰ্ণ হয়, মানে এক্সামৰ যিটো ছিষ্টেম হয়, বা চিলেবাছত যদি মই কথা ক'বলৈ আহোঁ, চিম্পল মেথছ, ৰিজনিং হৈ গ'ল, ইংলিছ হৈ গ'ল, যিবিলাক আমি পঢ়ি আহিছোঁ, ৰিজনিং হৈ গ'ল একদম লজিকেল, আপোনালোকৰ মেণ্টেল এবিলিটি সেইবিলাকৰ ওপৰত কুৱেশ্যনবিলাক থাকিব, ৰিজনিং তাৰ ওপৰত এটা বেলেগ এটা টপিকে, গোটেই বস্তুটো এটা বেলেগ এটা টপিক, সেইটো হয়তো কিছুমান ষ্টুডেণ্টে আমি আমাৰ একাডেমিক কেৰিয়াৰত আমি কেৰিয়াৰত আমি সেইটো পোৱা নাই, সেইটো এটা নতুন বস্তু হয়, যিবিলাকে একদম ফ্ৰেছাৰ হয় তেওঁলোকে হয়তো গম নাপায়। ছ' তেওঁলোকে যেতিয়া গ্ৰেজুৱেশ্যন কৰিব বা ৰিজনিঙৰ, আপোনালোকে আজিকালিতো ইণ্টাৰনেট ইমান বা ইমান আগবাঢ়ি গৈছে, আপোনালোকে চিম্পল গুগলত চাৰ্চ কৰিলে হ'ল যে ৰিজনিং কি বস্তু, আপোনালোকে গোটেইখিনি বস্তু বা তাৰ লিংকবিলাক PDFবিলাক পাব কেনেকুৱা বস্তু হয়, ঠিক আছে, বা বুকছ পাব তাৰ ওপৰত। ছ' সেইবিলাক এতিয়াৰ পৰা ফ'ল' কৰক আপোনালোকে ৰিজনিঙৰ ক্ষেত্ৰত, আৰু ইংলিছৰ ক্ষেত্ৰত হৈ গ'ল কি, ইংলিছ আমি চিম্পল আমি সৰুৰে পৰা পঢ়ি আহিছোঁ, ইংলিছত যিবিলাক আমি গ্ৰেজুৱেশ্যন লেভেলত পঢ়িছোঁ, চৰি
এক্সাম বিলাকত আমি যেবিলাক পঢ়ি পেলাই এক্সাম দিওঁ বা গ্ৰামাৰৰ যদি মই কথা ক'বলৈ আহে, সেইবিলাক চিম্পল বস্তু, তেনেকুৱা বিশেষ একো টাফ বস্তু নহয় যে মানে একদম বেলেগ নেকি, নতুন কিবা নেকি পাই গ'লো নেকি, তেনেকুৱা নহয়। বেংকিঙৰ এক্সামৰ যদি মই কথা ক'বলৈ যাওঁ, আৰু চবতকৈ ইজি হৈ গ'ল কি, এছএছচিতকৈ ইজি হয় অকণমান বেংকিং চেক্টৰটো এক্সাম ক্লিয়াৰ কৰিবৰ কাৰণে। আৰু মেক্সিমাম যদি এটা ষ্টুডেণ্টে ছিৰিয়াছলি বেংকিঙৰ চিলেবাছ ফলো কৰিছে বা বেংকিং কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, ছিৰিয়াছলি যদি কৰিছে, মেক্সিমাম এবছৰ, এবছৰৰ ভিতৰত এটা ষ্টুডেণ্টে বেংকৰ এটা এক্সাম ক্লিয়াৰ আৰামছে কৰি আছে, সেইটোৱে অকল বেংকিঙৰ কথা কৈছে। আৰু দ্বিতীয়তে মই ক'বলৈ আহিছোঁ এতিয়া এছ এছ চিৰ কথা। এছ এছ চিত কি হয়, আমাৰ এছ এছ চিৰ কাৰণে কিন্তু আমাৰ অসমৰ ষ্টুডেণ্ট বহুত পিছুৱাই আছে এছ এছ চি, এছ এছ চিৰ ক্ষেত্ৰত, যিহেতু মই এই ক্ষেত্ৰৰ লগত আজি যোৱা 5 বছৰে জড়িত হৈ আছো, সেইটো কাৰণে মই ক'বলৈ বিচাৰিছো, ষ্টুডেণ্টে আমাৰ কি হয়, আমি সঘনাই দেখা পাওঁ বহুত প্ৰটেষ্ট চলি থাকে বা ছ'চিয়েল মিডিয়া হওক বা বিভিন্ন ঠাইত আমি দেখিবলৈ পাওঁ যে নিবনুৱা সমস্যা হৈ আছে বা কিবা, কিন্তু সেইবিলাক ক্ষেত্ৰত অকল ষ্টেট গভৰ্ণমেণ্টৰ ক্ষেত্ৰত হৈ আছে, অকল আমাৰ ষ্টুডেণ্টে বিচাৰে কি ষ্টেট গভৰ্ণমেণ্টে, ত' অপৰচুনিটি আছে নথকা নহয়। বেংকিং হৈ গ'ল, মই এছ এছ চিৰ কথা ক'লো, এছ এছ চিত কি হয়, মেক্সিমাম বাহিৰৰ এছ এছ চিৰ যিবিলাক ভেকেঞ্চি ফিল আপ হয়, মেক্সিমাম আপোনালোকে বাহিৰৰ ষ্টুডেণ্ট পাব, অন্য ৰাজ্যৰ ষ্টুডেণ্টবিলাক পাব, তেওঁলোকে সৰু আগৰে পৰা ধৰক হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পৰা সেইটো প্ৰিপেৰেশ্যন নিজৰ একাডেমিক কেৰিয়াৰৰ লগে লগে সেইবিলাক প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰে, মেথছ হৈ গ'ল, ৰিজনিং হৈ গ'ল, এইবিলাক চিম্পল বস্তু। ত' সেইবিলাক সেইটো কাৰণে এছ এছ চিৰ কাৰণেও আমাৰ ষ্টুডেণ্টে হয়তো আশা কৰিছোঁ ভৱিষ্যতলৈ আৰু ইণ্টাৰেষ্ট দেখাব, কি যিহেতু এছ এছ চি ফুল্লি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হয়, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিমান ডিপাৰ্টমেণ্টছ আছে সেইবিলাকত যিবিলাক ষ্টুডেণ্ট ৰিক্ৰুটমেণ্ট হয় সেইবিলাক এছ এছ চিৰ থ্ৰুত হয়। ত' আপোনালোকে খালি এছ এছ চিৰ অকণমান মানে লেন্দি হয় প্ৰচেছটো, হয়তো তেওঁলোকৰ গোটেই প্ৰচেছটো কমপ্লিট কৰিবলৈ এক্সাম পাতি ছেইম তাতো প্ৰিলিমিনছ মেইনছ বা তাত এছ এছ চিৰ ক্ষেত্ৰত টায়াৰ 1 আৰু টায়াৰ 2 বুলি কোৱা হয়, এছ এছ চি ডিজিটেলৰ ক্ষেত্ৰত টায়াৰ 3ও থাকে, এছ এছ চি টায়াৰ 1 ক্লিয়াৰ কৰাৰ পাছত আপোনালোকে টায়াৰ 2ৰ এক্সামত বহিব, তাৰপাছত থাৰ্ড হৈ গ'ল ডেস্ক্ৰিপটিভ, য'ত আপোনালোকে ৰিটেন এক্সামত বহিব লাগে। ত' এছ এছ চি চিজিএলৰ তেনেকুৱাকৈ হয়, আৰু এছ এছ চি চি এইচ এছলৰ যদি কথা ক'বলৈ যাওঁ, তাতো টায়াৰ 1 আৰু টায়াৰ 2 দুটা এক্সামিনেশ্যন ক্লিয়াৰ কৰাৰ পাছত জইনিং হয়, ত' অলমষ্ট চেম হয়, কিন্তু অকণমান প্ৰচেছটো দীঘলীয়া হয়। চাপ'জ তেওঁলোকে এই এক্সামকেইটা পাতি ৰিক্ৰুটমেণ্ট জইনিং দিয়ালৈকে 1.5 বছৰ 2 বছৰ লাগি যাব পাৰে, কিন্তু আটাইতকৈ ভাল কথাটো হ'ল কি, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, পিয়'ৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ। ত' এইখিনি হৈ গ'ল বেংক আৰু এছ এছ চিৰ কথা মই ক'লোঁ। ইয়াৰ পাছতে মই নেক্সট আৰু এটা টপিক, আৰু ছেইম চিলেবাছৰ বা ছেইম চিলেবাছৰ যিটো আৰু কি কি এক্সাম আছে বা আমি কেনেধৰণে আৰু বেলেগ ছেক্টৰ যাব পাৰোঁ, বেংকিং এছ এছ চি, ত' অকণমান চিমিলাৰিটিজ থকা আৰু এটা বস্তু মই কৰিছোঁ, পাব্লিক ছেক্টৰ যিবিলাক ইঞ্চুৰেঞ্চ কোম্পানীজ আছে, আমি ইঞ্চুৰেঞ্চ বুলি ক'লে হয়তো মেক্সিমাম আমাৰ মাইণ্ডত প্ৰথমতে এল আই চি আহে, তাৰপাছত আৰু কিছুমান প্ৰাইভেট ছেক্টৰ সেইবিলাকে আহে, বহুত ষ্টুডেণ্টৰ হয়তো কিছুমান গভৰ্ণমেণ্টৰ চৰি পাব্লিক ছেক্টৰ যিবিলাক ইঞ্চুৰেঞ্চ কোম্পানীজ আছে সেইবিলাকৰ কথা কম নাপায়। ত' সেইখিনি মই অকণমান এড কৰিব বিচাৰিছোঁ। এটা হৈ গ'ল ই এছ আই চি, এমপ্লয়িজ ষ্টেট ইঞ্চুৰেঞ্চ, যিটো য'ত ভেকেঞ্চি আহে এল ডি চি আৰু ইউ ডি চি, লৱাৰ ডিভিজন ক্লাৰ্ক আৰু আপাৰ ডিভিজন ক্লাৰ্ক, তাৰপিছত তাতে একাউণ্ট ডাবল এৰৰো ভেকেঞ্চি আহে, একাউণ্ট অফিচাৰৰো ভেকেঞ্চি আহে, তেনেকুৱা কিছুমান অৰ্গেনাইজেশ্যনৰ মই নাম কৈ দিছোঁ, আৰু লগতে মই পাৰিলে মই ইয়াত এড কৰি দিছোঁ। আপোনালোকে কাইণ্ডলি মই যিবিলাক কৈছোঁ, যিহেতু মই স্ক্ৰীণটো শ্বেয়াৰ কৰিব পৰা নাই, ক্ষমা কৰিব, মই ইয়াতে টাইপ মই মেছেজত লিখি দিছোঁ, আপোনালোকে কাইণ্ডলি গৈ পেলাই এইবিলাক এবাৰ হ'লেও গুগলত চাৰ্চ কৰি চাব, আৰু ডিটেইলছবিলাক আপোনালোকে পাই যাব ক'ত কেনেধৰণৰ ভেকেঞ্চিবিলাক আহে। মই যিহেতু এতিয়া ই এছ আই চিৰ কথা ক'লোঁ, ই এছ আই চি এড কৰি দিছোঁ, তেনেকুৱা এন আই এন আই এ চি এল, এটা নিউ ইণ্ডিয়া এচুৰেঞ্চ, নিউ ইণ্ডিয়া এচুৰেঞ্চ কোম্পানী লিমিটেড, তাৰপিছত হ'ল এন আই চি এল, এন আই চি এল ন্যাশনাল ইন্স্যুরেন্স কোম্পানি লিমিটেড, তারপর ইউ আই আই সি এল,
এর ফুল ফর্ম হল ইউনাইটেড ইন্ডিয়া ইন্স্যুরেন্স কোম্পানি লিমিটেড। তেনেগল OICL দ্য ওরিয়েন্টাল ইন্স্যুরেন্স কোম্পানি লিমিটেড, এইবিলাক হল পাবলিক সেক্টর ইন্স্যুরেন্স কোম্পানি, এইবিলাকৰো তাহাঁতৰ বহুত ভাল ভেকেন্সিজ আহে আৰু প্ৰায় বেংকৰ লগত চিমিলাৰ হয় বস্তুবিলাক, এক্সামৰ পেটাৰ্ণ চেইম হয়, এক্সামৰ পেটাৰ্ণ চেইম হয়, সেম মেথ ৰিজনিং ইংলিছ সেইবিলাকেই আহে। যিবিলাক ষ্টুডেণ্টে বেংকিঙৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে বা SSC লেভেলৰ প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে এইবিলাকতো এইবিলাক এক্সামৰো এক্সামটো বহিব পাৰে, কাৰণ চেম চিলেবাছ হয় আৰু অলমষ্ট চেলাৰী ষ্ট্ৰাকচাৰ হৈ গ'ল বা ফেচিলিটিজ হৈ গ'ল চেইম হয়। তো এইবিলাক কিছুমান পাব্লিক সেক্টৰ ইঞ্চুৰেঞ্চ কোম্পানীজৰ মই নাম কৈ দিলোঁ, ঠিক আছে, আপোনালোকে অকণমান গৈ পেলাই কাইণ্ডলি চাৰ্চ কৰি চাব যিবিলাক ছাত্ৰ-ছাত্ৰী আছে ইয়াতে তেওঁলোকক কৈছোঁ। তাৰপিছত হৈ গ'ল আৰু এটা বহুত যিটো য'ত যাক কোৱা হয় আৰু ভাৰতৰ চবতকৈ বেছি আহিছে নেকি আবার হয়। তারপর এতিয়া মই নেক্সট কবলৈ ওলাইছো RRB-ৰ কথা। অলরেডি এটা RRB-ৰ মই কথা কলো, IBPS RRB যেটো হল বেংকিং বেংকিং সেক্টরের কথা, রিজনেল রুরাল বেঙ্ক। এতিয়া মই যেটো RRB-ৰ কথা কবলৈ ওলাইছো সেইটো রিজনেল রুরাল বেঙ্কৰ কথা মই কবলৈ ওলাইছো। তাত মই কবলৈ ওলাইছো রেলওয়ে রিক্রুটমেন্ট বোর্ড, ঠিক আছে, যেটো পিওর সেন্ট্রাল গভর্নমেন্ট, ঠিক আছে। তো মই SSC-ৰ কথা কওঁতে তেতিয়াও মই কৈছিলো যে রেলওয়ের কিছুমান ভেকেন্সি SSC-ৰ থ্রুত আহে ভেকেন্সি, কিন্তু এতিয়া মোস্ট বেশিরভাগ ভেকেন্সি রেলওয়ে কিন্তু নিজের নিজে উলিয়ায় ভেকেন্সি, RRB নিজে কন্ডাক্ট করে এক্সামবিল, ঠিক আছে। তো রেলওয়ের কিছুমান বস্তু মই ইয়াতে কব বিচাৰিছো। রেলওয়ের সকলোরে ডিভিজন ওয়াইজ বা জোন ওয়াইজ এটা এটা নিজের বোর্ড থাকে। RRB-ৰ আমাৰ গুৱাহাটী RRB বুলি RRB গুৱাহাটী বুলি এটা বোৰ্ড আছে, আমাৰ যিবিলাক নৰ্থ ইষ্টৰ যিবিলাক ভেকেঞ্চিজ আহে সেইবিলাক কিন্তু RRB গুৱাহাটীৰ থ্ৰুতে ৰিক্ৰুট কৰা হয়, ঠিক আছে। ভেকেঞ্চি অল ইণ্ডিয়া লেভেলত থ্ৰুতো আহিব পাৰে, কিন্তু আপোনালোকে যদি এপ্লাই কৰিবলৈ হয় তেতিয়া আপোনালোকে RRB-ৰ গুৱাহাটীৰ যিটো অফিচিয়েল চাইট হয় সেইটোৰ থ্ৰুত গৈ পেলাই এপ্লিকেশ্যন ফিল আপ কৰিব লাগে। আপোনালোকৰ ৰিক্ৰুটমেণ্টটো ঠিক তেনেদৰে সেইটো প্ৰচেছত RRB গুৱাহাটীৰ থ্ৰুতে ছাৰ আপুনি আনমিউট কৰি লওক, কোনোবাই মিউট কৰি দিলে, সামবডি মিউটেড ইউ, আপুনি আনমিউট কৰি লওক। তো RRB হয় না, এতিয়া এতিয়া শুনিব পাৰিছে নে? হয় এতিয়া ঠিক আছে, এতিয়া ঠিক আছে, কন্টিনিউ কৰক। ঠিক আছে, এতিয়া আপুনি কন্টিনিউ কৰক, থ্যাংক ইউ। তারপর এটা হয়ে গেল কি RRB ভেকেন্সি যেগুলো কমন ভেকেন্সি হয় রিসেন্ট লাস্ট 2-3 বছরত আহি গৈছে, আমি অকণমান সেইবিলাক ডিসকাস কৰি লৈছো, মই কৈ দিছো কিবিলাক কেনেকুৱা ধৰণৰ ভেকেন্সি রিসেন্ট আহি গৈছে ভেকেন্সি লাস্ট 2018-19 RRB ALP এসিষ্টেন্ট লোকো পাইলট এণ্ড টেকনিশিয়ান। ইয়াত কোনবিলাক ষ্টুডেণ্টে এপ্লাই কৰিব পাৰিব বা যাব পাৰিব যিসকলৰ ITI বেকগ্ৰাউণ্ড আছে, ঠিক আছে, বা ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ড আছে যিবিলাক ষ্টুডেণ্ট, তেওঁলোকে এসিষ্টেণ্ট লোকো পাইলট বা টেকনিচিয়ানৰ যিটো ভেকেন্সি আহিছিলে সেইটো যাব পাৰে। আৰু চিম্পল যিবিলাক গ্ৰেজুৱেট হয় বা হায়াৰ ছেকেণ্ডেৰী অলৰেডি কমপ্লিট কৰিলে তেওঁলোকৰ কাৰণে লাষ্ট ইয়াৰ ভেকেন্সি আহিছিলে ৰেলৱে NTPC, হয়তো এতিয়াও বহুত ষ্টুডেণ্টে ফৰ্ম ফিল আপ কৰি থৈছে ৰেলৱে RRB NTPC এক্সাম এতিয়ালৈকে কণ্ডাক্ট হোৱা নাই, কিছুমান হয়তো তেওঁলোকৰ কিছুমান কিছুমান কাৰণত হয়তো তেওঁলোকৰ এক্সামবিলাক তেওঁলোকে পতা নাই, পষ্টপন হৈ আছে এক্সামটো, এতিয়ালৈকে কণ্টেক্ট হোৱা নাই। তো ৰেলৱে NTPC ভেকেঞ্চি আহে, ঠিক আছে, নন টেকনিকেল যিটো কোৱা হয় নন টেকনিকেল পপুলাৰ কেটেগৰী, ঠিক আছে। তাৰপাছত হৈ গ'ল RRB JEE,
রিজনাল সরি আরআরবির যেই একটা ভ্যাকেন্সি আছে এটা হল জুনিয়র ইঞ্জিনিয়ার, যেগুলোকে ইঞ্জিনিয়ার ব্যাকগ্রাউন্ড থাকা থাকে। আৰু তাৰপিছত আৰু এটা কমন ভ্যাকেন্সি হল আরআরবির গ্রুপ ডি। গ্রুপ ডিৰ যিবিলাক রিক্রুটমেন্ট হয়, সাপোজ এক্সাম্পল হল হেল্পার, যেগুলো হেল্পার হয়ে গেল, অ্যাসিস্ট্যান্ট হয়ে গেল, দেন পয়েন্টসম্যান হয়ে গেল, টেক মেইনটেনার হয়ে গেল, এইবিলাক ভ্যাকেন্সি আরআরবি গ্রুপ ডি ফিল আপ করা হয়। আরআরবি কমন যেগুলো ভ্যাকেন্সি এইখানে মই কৈ দিলো, ইয়াতে এটা হল এএলপি অ্যাসিস্ট্যান্ট লোকো পাইলে, দেন হয়ে গেল নন টেকনিক্যাল পপুলার ক্যাটেগরি, যেটুক আমি এনটিপিসি বলি কোম, তারপর হল আরআরবি জেই, তারপর হল আরআরবি গ্রুপ ডি। এখানে হয়ে গেল রেডিও রিক্রুটমেন্ট বোর্ডর কিছুমান কমন ভ্যাকেন্সি। আর ইয়ার কারণে সিলেবাস সেম, প্রায় সেম ম্যাথ আর রিজনিং থাকে, জিকে থাকে, আমি যদি এক্সাম সিলেবাসের কথা ভুলে যাও, জেনারেল নলেজ থাকে, জেনারেল অ্যাওয়ারনেস থাকে, জেনারেল অ্যাওয়ারনেস কিন্তু বলছি কারেন্ট অ্যাফেয়ার্স, এটি আমার ইয়াত প্রেজেন্ট কি সিচুয়েশন কি কি চলি আছে এইবিলাকের উপর কোয়েশ্চেন আহে। তো আর একটা বস্তু কি রেলওয়ে একটা টপিক না থাকে, সেটা হল ইংলিশ। ইংলিশ কথা আপনাদের রেলওয়ের এক্সামও না পাব, তো এইবিলাক সিলেবাসত এইবিলাকে থাকিব, এই তিন চারিটা বস্তুই আছে, এইবিলাক আপনাদের যদি ফলো করে তাহলে আরবির হয় আরআরবির সেইটোৱে আপনার সিলেবাস সব ইমানখিনি বস্তুই আছে। দেন নেক্সট নেক্সট হল মই অলরেডি মোৰ যিটো মেইন টপিক আছিলে বেংক এসএসসি আর আদার্স, আদার্স মিন্স মই ইন্সুরেন্সের কথা কলো বা রেলওয়ের কথা কলো, তো এইখানি হল কমন মোৰ যিটো টপিক হয় এইটোর উপর যেখানে মানে কবলগিয়া আসলে আমি করো। তারপর এটা আমার কিছু বস্তু এড করবো বিচারিছো, ইয়াতে আমার স্টেট গভর্নমেন্টের যেগুলো ভ্যাকেন্সি থাকে, ঠিক আছে, স্টেট গভর্নমেন্টত কি হয় আমার স্টেট গভর্নমেন্টের আন্ডারত বহুখিনি ডিপার্টমেন্ট আছে, তাত গ্রেজুয়েট লেভেলের বহুত ভ্যাকেন্সি থাকে। সাপোজ মই যদি এক্সাম্পল দিবলে যাও, লাস্ট ইয়ার আইছিল এপিডিএসএলর ভ্যাকেন্সি, এতিয়ালৈকে এপিডিএসএলর অ্যাসিস্ট্যান্টের এতিয়ালৈকে রিজাল্ট আহা নাই, এপিডিএসএলর ভ্যাকেন্সি আহে। দেন রিসেন্ট রিসেন্ট যেগুলো আহি গেছে মানে কিছুমান পজিশন ডিএইচএস হয়ে গেল, আসাম পুলিশ হয়ে গেল, এগ্রিকালচার হয়ে গেল, বা অয়েল ইন্ডিয়া ওএনজিসি হয়ে গেল, পাবলিক সেক্টর অর্গানাইজেশন অয়েল ইন্ডিয়া ওএনজিসি, তাতো একাউন্টেন্টর ভ্যাকেন্সি আহে, জুনিয়র ক্লারিকেলর ভ্যাকেন্সি আহে, অফিসার ভ্যাকেন্সি আহে, তারপর পিডব্লিউডি হয়ে গেল, এইবিলাক ভ্যাকেন্সি ক্লারিকেল লেভেলের পর আরম্ভ করে অফিসার অ্যাসিস্ট্যান্ট হয়ে গেল, বা অ্যাকাউন্ট অ্যাসিস্ট্যান্ট অফিসার হবলে বিভিন্ন ধরনের ভ্যাকেন্সি চাহি থাকে। আপনাদের হয়তো স্টেট গভর্নমেন্টের যেগুলো ভ্যাকেন্সি পাই থাকে, তার তুলনায় মই ব্যাংকিং বা এসএসসির তুলনায় কবলে বিচারিছো যে স্টেট গভর্নমেন্টের যেগুলো এক্সামিনেশন হয় তার এক্সামের লেভেলটা বহুত মানে ব্যাংক বা এসএসসির তুলনায় বহুত ইজি হয়। তার পেপারত আপনাদের যদি সাপোজ ব্যাংক বা এসএসসির কারণে প্রিপারেশন করে আছে, এইটোর তুলনাত আপনাদের ম্যাথ রিজনিং আপনাদের স্টেট গভর্নমেন্টের এক্সাম আপনার কারণে বহুত ইজি হয়ে যায়, ঠিক আছে। তার মেইন আর দুটামান বস্তু ফোকাস করবলীয় থাকে, এটি হল ইংলিশ আর জিকে জেনারেল নলেজ, এখানের উপর কোয়েশন বহুত আহে স্টেট গভর্নমেন্টের যেগুলো এক্সামিনেশন। তো আপনাদের যদি ব্যাংক বা এসএসসির কারণে প্রিপারেশন করেছে, তো আপনাদের স্টেট গভর্নমেন্টের এক্সাম আপনার কারণে বহুত ইজি হয়ে যাবে, ঠিক আছে। তো ভেকেন্সির কথা আর মানে বিশেষ নক স্টেট গভর্নমেন্টরে হোক, আপনাদের ডেইলি হয় নিউজতে হোক বা আমার নিউজ পেপারতে হোক, ভেকেন্সি আহিয়ে থাকে। তো মানে যদি মেইন টপিক আসলে ব্যাংক বা এসএসসি, এইখানের উপর মানে কবলে মানে চেষ্টা করলো, আর মাজত মোট বহুতবার নেটওয়ার্কের বহুত প্রবলেম হল, তার কারণে মই সকলকে ক্ষমা বিচারিছো, লগতে আমার কলা সন্দীপ স্যার, ধ্রুবজ্যোতি স্যার হয়, ধ্রুবজ্যোতি স্যারে মোক এই অপরচুনিটিটা দিয়ার কারণে স্যার ধন্যবাদ জানাই, আর লগতে মই বহুত ক্ষমা বিচারিছো স্যারক যে যেদরে আশা করা হয়েছিল, মই অ্যাকচুয়ালি যেদরে প্রিপারেশন করেছিল যে ধুনিয়াকে স্লাইড স্লাইড দেখবাই মিলে ভালকে সকলকে আরো ভালকে ইজিলি বুঝাই দিম, হয়তো তেনেকুৱাকে মই কৰিব নোৱাৰিলো বিভিন্ন কারণ। তো হয় তো তার কারণে মই ক্ষমা বিচাৰিছো সকলকে, আর ধন্যবাদ। ইয়াতে মোৰ অলপ টপিক আছিলে, মই ইমানখিনিতে মই সামৰণি মাৰিছো, মই অলপ ধন্যবাদ, আন্তৰিক ধন্যবাদ জনাইছো, ইমান
মেসেজ দিব মেসেজ দিলে বেশি সুবিধা হব নেটওয়ার্কের কথাটো আছে আর মানে অলকক আন্তরিকভাবে ধন্যবাদ জানাইছো এবারে মানে কইছি আজি কম্পিউটার ডিপ্লোমা লাগে সাপোজ আপনার যদি সমূহিয়া ডিপ্লোমা আছে যদি বিচারিছে আপনার হয় দিব এনেকুৱা নহয় যে ম্যান্ডেটরি হয় তো বিচার নাই তাত দেখো নালাগে আপার ডিভিশন ক্লার্ক আর এল ডি সি এইবিল কিন্তু আপনার ইমান এনেকা নহয় যে ইএসএসসি হিউজ ভেকেন্সি থাকে ঠিক আছে সময় পাইছে আপনার নিজের একাডেমিক কেরিয়ারের যদি একদিন এক্সট্রা সময় আছে এইবিলাকর উপর অকমান স্টাডি করা আরম্ভ করে কি হবো আপনার কারণে ইজি হব আফটার গ্রেজুয়েশন স্টুডেন্টে ওয়েট করব নালাগে যেগুলা স্টুডেন্টে আগের পর প্রিপারেশন করে নয় সাপোজ হাই সেকেন্ডারি করার পর যেগুলা স্টুডেন্টে প্রিপারেশন স্টার্ট করে নিজের একাডেমিক পড়া শুনার লগতে তেওঁলোকৰ কারণে পাছলে প্রবলেম নহয় নহলে যেগুলা মূল এক্সপিরিয়েন্সের পর কিছু কথা আমার কবলে বিচারি তার কারণে মোক অকমান যদি আউট অফ সিলেবাস ক্ষমা করব যেগুলা প্র্যাকটিক্যালি যেগুলা দেখিছো মানে সেগুলো কবলে বিচারি আফটার গ্রেজুয়েশন কি হয় স্টুডেন্টে যদি কিছুমান স্টুডেন্ট মেক্সিমাম যেগুলোর ওর ধর এইবিলাকর ইনফরমেশন নাই গভর্নমেন্ট এক্সামর বা গভর্নমেন্ট চাকরির কিদরে এপ্লাই করব লাগে বা তার কারণে কিদরে প্রিপারেশন করব লাগে যেগুলো স্টুডেন্টের এইবিল আইডিয়া নাই আফটার গ্রেজুয়েশন লাহে লাহে গম পায় তেমনি তো কি হয় আফটার গ্রেজুয়েশন স্টুডেন্টের অকমান ফ্রাস্ট্রেশন এটা আহে বা বহুত স্টুডেন্টে ভাবে যে বহুত পড়লো এটা অকমান রেস্ট করুন বা কিনা যিসকলে ফিফথ বা সিক্স সেমিস্টারত আছে যিসকলে ইনফরমেশন খিনি এটা গম পাইছে বা আগত প্রিপারেশন স্টার্ট করবলে বিচারিছে তাহলে প্রিপারেশন স্টার্ট করো মানে এই টাইমটো আপনাদের একটা ফ্লোত আছে কিন্তু আপনাদের একটা ফ্লোত আছে পড়ার লগত কানেক্ট হয়ে আছে আপনাদের ঠিক আছে এইটো সেকেন্ডে যিবিলাক স্টুডেন্টে কন্টিনিউ প্রিপারেশন স্টার্ট করে দিলে নহয় তেওঁলোকৰ কিন্তু মই দেখা বা মই বুঝি
যে উইদিন ইয়ার আপনাদের এক্সাম উলিয়াবলে একটু প্রবলেম হয়, একটু ইজিলি উলিয়াই দিব পারিব, এটা একদম আরামসে ক্লিয়ার করব পারিব, এটু যিকোনো এক্সামিনেশন হোক, ব্যাংকিং হোক বা এসএসসি, কোনো ডাঙর কথা নহয়, বহুত মানে হিউজ কিবা নহয়, বহুত টাফ নাকি বা কিবা, তেনেকুৱা সিম্পল সেই সিলেবাসত টপিক সেই সিম্পল যিবিলাক আমি পঢ়ি আহিছো সেইবিলাকে আছে, ঠিক আছে। আৰু যিহেতু আমিও প্ৰিপেৰেশ্যন কৰাওঁ, মোৰ নিজৰ ইয়াতে চেণ্টাৰ আছে, ডাইটি স্কুল অফ বেংকিং যোৰহাট, যোৰহাট চেণ্টাৰ আছে, ইভেন গোলাঘাটতো আমাৰ চেণ্টাৰ আছে, আমি লাষ্ট ইয়াৰ অপেন কৰিছোঁ তাতে। তো যিবিলাক ষ্টুডেণ্টে চাপোজ বাহিৰৰ পৰা আহিব নোৱাৰে তেওঁলোকৰ কাৰণে গোলাঘাটৰ ব্যৱস্থা আছে। মই একচুৱেলি গোলাঘাটৰ চেণ্টাৰটো আমাৰ ব্ৰাঞ্চটো এইটো কাৰণে খোলা যে যিহেতু গোলাঘাটৰ ষ্টুডেণ্টবিলাক ইয়াত আহি পঢ়িবলৈ বৰ প্ৰব্লেম হয়, তো তাত তেনেকুৱা এটা এনভাইৰনমেণ্ট আছে, আপোনালোকে যদি বিচাৰে গোটেই দিনটো পঢ়িব তাত, গোটেই দিনটো তাত বহি ফুৰিব হয়, ঠিক আছে। তো ষ্টুডেণ্টে যদি প্ৰিপেৰেশ্যন কিবা ডাউট থাকে বা প্ৰব্লেম পাইছে তেতিয়াহ'লে নিশ্চয় আহিব পাৰে আমাৰ ওচৰলৈ, আমি প্ৰিপেৰেশ্যন কৰাই আছোঁ অলৰেডি, ঠিক আছে। তো তেনেকুৱা কোনো তেনেকুৱা কোনো একো প্ৰব্লেম নাই। আৰু আৰু অকণমান কৈ দিব বিচাৰিছোঁ, লাষ্ট আমি যোৱা 8 বছৰৰ পৰা আমি ই চেক্টৰত কাম কৰি আছো, ষ্টুডেণ্টক প্ৰিপেয়াৰ কৰা গভৰ্ণমেণ্ট এক্সামৰ কাৰণে, আৰু এতিয়ালৈকে প্ৰায় 800 ষ্টুডেণ্টে আমাৰ অলৰেডি গভৰ্ণমেণ্ট চেক্টৰত চাকৰি কৰি আছে, গভৰ্ণমেণ্টৰ ডিফাৰেণ্ট চেক্টৰ, বেংকিং চেক্টৰ হৈ গ'ল, এছ'চিয়েচন হৈ গ'ল, ৰেলৱে হৈ গ'ল, আদাৰ ষ্টেট গভৰ্ণমেণ্টত হৈ গ'ল, অইল ইণ্ডিয়া অইল মিনিষ্ট্ৰী হৈ গ'ল, তাৰ কাৰণে কিদৰে পঢ়িব লাগিব বা কিধৰণে যিটো যিটো ৱেত যাব লাগিব সেইবিলাকৰ আমি আমি আগৰ পৰাই গাইড কৰি আহিছোঁ। আৰু ৰিচেণ্টো আমাৰ লাষ্ট ইয়াৰলৈকে আমাৰ SBI-ত প্ৰায় 8টা ষ্টুডেণ্টে জইন কৰিছে, মোৰ যোৱা চেণ্টাৰৰ পৰা RRB-ত জইন কৰিছে, RRB-ত বিউ অফিচাৰৰ কথা ক'লো মই, ঠিক আছে। তো এতিয়াৰ পৰা আপোনালোকো চেল্ফ এটা চেল্ফ ষ্টাডি এটা এতিয়াৰ পৰা কৰা আৰম্ভ কৰক, যিবিলাকে গম নাপায় চাপোজ কিবা এটা আইডিয়া নাই, আজিকালি একদম চিম্পল মানে গুগল কৰিলেই হ'ল, গুগলত গ'লেই আপোনালোকে পাব, ঠিক আছে। কিবা ডাউট থাকিলে আপোনালোকে মোকো কণ্টেক্ট কৰিব পাৰে, ঠিক আছে। মোৰ যদি কিবা সুবিধা থাকে মই শ্বেয়াৰ কৰি দিম, মই ইনফৰমেশ্যন দিম, আপোনালোকে কিবা ধৰক কিবা ডাউট থাকিলে কিন্তু বুজিবলগীয়া থাকিলে দিব পাৰে, আৰু কিবা কুৱেশ্যন কাৰোবাৰ থাকিলে কৰিব পাৰে। ছাৰ ইয়াত ববিতা ৰাজবংশীৰ এটা কুৱেশ্যন আছিলে, হেল্ল' শুনিছে ছাৰ? হয়, ববিতা ৰাজবংশীৰ এটা কুৱেশ্যন আছিলে, ইণ্টেলিজেন্স ব্যুৰোৰ বিষয়ে অলপ কৈ দিব কৈছিলে। স্যার, এম আই অডিবল? হ্যালো, ব্যাংকিং অর কোশ্চেন প্লাস হার্ডলি কিমান ডিভিশনাল থাকে বলি গেছে, ব্যাংকিং অর কোচিং এর যদি আমরা কথা বলি যাও, মিনিমাম 6 মান্থ কোচিং মানে মিনিমাম শিকিবলৈ কাৰণে কৰিবৰ কাৰণে 6 মান্থ লাগে। তো আমাৰ আমি লাষ্ট আমি যিজনে প্ৰিপেৰেশ্যন কৰা আমাৰ ইয়াত কোনো মিনিমাম এটা কোর্স বা ছমাহৰ কোনো কথা আমাৰ ইয়াত এটা ষ্টুডেণ্টে যেতিয়া আহে তেতিয়ালৈকে তাৰ ফাইনেন্সিয়েশ্যন নহয়, যেতিয়ালৈকে তাৰ চাকৰি নহয় তেতিয়ালৈকে আমাৰ ইয়াত পঢ়িব পাৰে বা আমি গাইড কৰোঁ, তেতিয়ালৈকে তোমাৰ চিলেকশ্যন নহয়, সেইটো কৰোঁ। আচ্ছা, বেংকিং ৰিলেটেড কিবা কুৱেশ্যন আছে নেকি, বেংকিঙৰ মানে এক্সাম ৰিলেটেড কিবা কুৱেশ্যন আছে নেকি, কৰিব পাৰে বেংকিঙৰ এক্সাম ৰিলেটেড? I think aru questions nai, Mr. Gogoi. Hoi hoi, moi teo amar voice tu khuna nai jen mo anubhav hoise. Alok kom ke hunise na. Ei Mr. Alok Dotto, apni hunise na amak? Banking syllabus syllabus to manuse মই একদম চিম্পলি যদি কওঁ, মেইন টপিক কোয়ান্টিটি ভেক্টিভ মেথ, এটা আমি যিটো কৰি আহিছোঁ লেভেলত, সেইখিনি বস্তুৱে আহে,
তাহলে ইয়াত অকমান বেলেগ, কম্পিটিটিভ ম্যাচটো অকমান বেলেগ। ইয়াত কি হয়, আমি যিটো লেন্দি প্ৰচেছ, আগত আমি ম্যাচ কৰিবলৈ কি হয়, সাপোজ এটা ম্যাচ কৰিবলৈ হয়তো আমাক আগত লেভেলত এটা পেজ লাগিছিলে, গোটেই পেজটো লাগি যায় বা দুটা পেজ লাগে এটা এটা ম্যাচ কৰিবলৈ। তো এতিয়া সেই সেই ফৰ্মুলা বা সেই ট্ৰিকটো দিয়ে আমি কম্পিটিটিভ এক্সামত বহিব নোৱাৰোঁ। কম্পিটিটিভ এক্সামৰ কাৰণে কি হয়, আমাক ট্ৰিক ইউজ কৰিবলগীয়া হয়, শ্বৰ্টকাট থাকে কিছুমান, প্ৰত্যেকটা চেপ্টাৰ ৱাইজ ম্যাচ কৰিবৰ কাৰণে কিছুমান শ্বৰ্টকাট থাকে। এটা ম্যাচ আমি যদি আগত 10 মিনিট বা 5 মিনিট পঢ়িছিলো, সেই ম্যাচটো আমি কম্পিটিটিভ এক্সামত যেতিয়া আমাক সেই ম্যাচটো 15-20 ছেকেণ্ড বা 10 ছেকেণ্ডৰ ভিতৰত চলভ কৰিব লাগিব। ঠিক আছে, আৰু এইটো হয়তো কিছুমান নতুন ষ্টুডেণ্টে শুনিলে কি হয়, তেওঁলোকৰ কাৰণে এটা বহুত ডাঙৰ মানে কি হৈ যায় যে আপুনি থাকক, মই তেওঁক ফোন এটা কৰিছো ইফালে। লাবিতা আৰু কোৱেশ্যন হ'ব নেকি লাবিতা? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজিৰ অনুষ্ঠানটো প্ৰায় সমাপ্তিৰ ফালে আহিছো। ইতিমধ্যে আমাৰ 6টা দিন শেষ হৈছে। অহা কাইলৈ এটা ঘোষণা আছে, অহা কাইলৈ কিন্তু 4 বজাৰ পৰা ছেশ্যনটো ষ্টাৰ্ট হ'ব, যিহেতু কাইলৈ ক্লজিং আছে। আমি পিছৰ ভাগলৈ এটা সৰুকৈ ক্লজিং আমাৰ য'ত অধ্যক্ষ মহোদয়ো এটা শুভেচ্ছামূলক বক্তব্য আগবঢ়াব, আমি 2-1 ষ্টুডেণ্টৰ ফিডবেকো ল'ম, তেওঁলোকৰ বক্তব্যও আমি শুনিবলৈ চেষ্টা কৰিম অহা কাইলৈ। চ' কাইলৈ আমাৰ ছেশ্যনটো 4 বজাৰ পৰা ষ্টাৰ্ট হ'ব, 4 বজাৰ পৰা 5:30 বজালৈকে আমি টাৰ্গেট লৈছোঁ, 4 বজাৰ পৰা কাইলৈ ষ্টাৰ্ট হ'ব। সো বিফোর 4 সকলকে মই আমার ইয়াত জয়েন কৰিবলৈ অনুৰোধ কৰিছো। আৰু ইতিমধ্যে আমি আগতে কৈছো যে ফিডবেক মাস্ট, ফিডবেকটো দিব লাগিব, আৰু লগতে অহা কালিলৈ এটা হৰু টেষ্ট হ'ব। অল দ্য পার্টিসিপেন্টস প্লিজ মাইন্ড ইট, দেয়ার উইল বি এ টেস্ট টুমরো, অহা কালিলৈ এটা হৰু টেষ্ট হ'ব। আৰু এই টেষ্টত আমাৰ 40% নম্বৰ পাব লাগিব ফর গেটিং দ্য সার্টিফিকেট। আৰু ইতিমধ্যে যিখিনি কোর্স আমি যিখিনি বিষয় আলোচনা কৰা হ'ল তাৰ ওপৰত ভিত্তি কৰি অডিঅটো আহিছে নেকি? হেল্ল' অডিঅটো আহিছে নে? হেল্ল' হেল্ল' আমি ইতিমধ্যে কৈছো যে অহা কালিলৈ আমাৰ লাষ্ট শেষ দিন, কিন্তু আমাৰ এইটো শেষ নহয়, এই অনুষ্ঠানবোৰৰ শেষ নহয়, খালি এই ৱৰ্কশ্বপখনৰহে অহা কাইলৈ শেষ দিন। ইয়াৰ পাছত আমি কেইবাটাও অনুষ্ঠান আয়োজন কৰিম, আমি সময়ে সময়ে সকলোকে বিভিন্ন সময়ত গ্ৰুপত বা বেলেগ বেলেগ ঠাইত বিভিন্ন প্লেটফৰ্মত আমি সকলোৰে জ্ঞাতাৰ্থে কিছুমান কথা জনাম। আমি মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা মিষ্টাৰ আলোক দত্তলৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। মিষ্টাৰ দত্ত, আপোনালৈ আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো, যদিও বা নেটৱৰ্ক ইছ্যুৰ কাৰণে আপুনি হয়তো যি ধৰণে অনুষ্ঠানটো উপস্থাপন কৰিম বুলি ভাবিছিল সেই ধৰণে কৰিব নোৱাৰিলে বিকজ অফ নেটৱৰ্ক, এইটো আমাৰ হাতত নাথাকে, আপোনাৰ হাততো নাথাকে, তাৰ বাবে আপুনি দুখিত হোৱাৰ কোনো প্ৰয়োজন নাই। আমি আশা কৰিছো অনাগত দিনত আপোনাক আমি আমাৰ মহাবিদ্যালয়ত পাম কোনোবা এটা সময়ত, ফিজিকেলি হয়তো আমি বা এনেকুৱা নেটৱৰ্ক এনেকুৱা এটা প্লেটফৰ্মতে হওক বা ফিজিকেলি আমি হয়তো আপোনাক আৰু ভালকৈ আমাক আমাৰ মাজত পাম। আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছো, আপোনালোকে আপুনি যথেষ্ট ব্যস্ততাৰ মাজত আমাৰ আমন্ত্ৰণ গ্ৰহণ কৰি আমাৰ মাজত আজি উপস্থিত হ'ল আৰু কেইবাটাও ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন দিহা পৰামৰ্শ বা গাইডেঞ্চ দিলে। আৰু অনাগত দিনত হয়তো আপোনাৰ
যি কোচিং ইনস্টিটিউট আছে হয়তো আমাৰ ইয়াৰ অংশগ্ৰহণ কৰা দুই এক ষ্টুডেণ্টে হয়তো তাতো অংশগ্ৰহণ কৰিব চাগৈ। আমি আপোনাৰ লগত পুনৰ দেখা হ'ম এইটো আশা কৰিছো আৰু আপোনালৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। ধ্ৰুৱজ্যোতি গগৈলৈ ধন্যবাদ জ্ঞাপন কৰিছো, তেখেতে সদায়ে আমাৰ লগত আছে আৰু আৰু থাকিব অনাগত দিনত। আমি প্লাবিতা ভট্টাচাৰ্যক ধন্যবাদ জ্ঞাপন কৰিছো এজ এ মডাৰেটৰ। আজি অৱশ্যে মডাৰেটৰ হিচাপে তেওঁৰ কাৰ্যটো অলপ কষ্টকৰ হৈ পৰিল বিকজ অফ দা নেটৱৰ্ক ইছ্যু, তাৰ কাৰণে আমি প্লাবিতালৈ ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলো পাৰ্টিচিপেণ্টক ধন্যবাদ জ্ঞাপন কৰি মই সমাপ্ত কৰাৰ আগতে আকৌ এবাৰ কৈছো যে ফিডবেকটো মাষ্ট আৰু লগতে অহাকালিলৈ এটা সৰু এম চি কিউ হ'ব, সেইকাৰণে সকলোকে এম চি কিউত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছো আৰু অহাকালিলৈ চাৰি বজাৰ আগত যাতে সকলোৱে লগ ইন হৈ আমাৰ এই প্লেটফৰ্মত জইন কৰে তাকে কামনা কৰি আজিৰ এই অনুষ্ঠান ইয়াতে সমাপ্ত ঘোষণা কৰিছো। ধন্যবাদ। থেংক ইউ। ধন্যবাদ স্যার। Thank you.